Welcome friends, welcome to Anjali tutorial. Aaj ami discuss korim triangles part number 5. Already saita video already ami channel er upload korisu. Jodi tumaloke video keta swa nai eba playlistot goi video keta saba. Tate ami first je keta theorems asile theorems keta discuss korilu, basic proportionality theorem ba Thales principle hetu tar bisor ami je keta similarity criterion criteria for triangles tar logot related jekhini theorem hekhini ami discuss korilu first duta chapter or duta exercise ami already complete korisu so aji ami discuss korim jitu amar already last class ot part number 4 ot ami theorems keta discuss korisilu je keta amar similarity criterion of triangle two triangles je keta ami tar por based je keta theorems asile so hekita discuss korilu aji he theorems kitar uporot mane based kori jikini problems ase he problems kini ami discuss korim aji class tu okay so tumaloke be ready with your copy jetia lecture tu sai asa copy loi loba maths or aru daily 1 ghonta maths practice koriba tumaloke to e tu jodi regularly tumaloke kora daily 1 hour to tumalokor maths subject tu mane bahut easy ho jabo okay to tumalo ready hua with your maths copy okay aro jodi tumalokor session tut kiba doubt thake so doubt thakile tumaloke mok ei video r comment section ot comment kori kene doubt kudibo pariba nohole amar jiro telegram channel ase ei telegram channel tu join kori loba jiro telegram channel r link ei link tu moi tolot di disu okay tumaloke telegram play store pa download kori loba তাতে ইনস্টল কৰাৰ পাছত আঞ্জলি টিউটৰিয়েল বুলি সার্চ কৰিবা তাতে এই চেনেলটো পাবা আমাৰ চেনেলটো পাবা তাতে জয়েন কৰি লবা ওকে তো কিয় জয়েন কৰি লবা তাতে তোমালোকে ডিসকাশন কৰিব পাৰিবা আৰু মোৰ লগত ডাইৰেক্টলি ইন্টৰেক্ট কৰিব পাৰিবা যদি কিবা ডাউট থাকে ডাইৰেক্টলি মোক খুদিব পাৰিবা ওকে দেন ওয়ান মোৰ থিং দে আমাৰ যেটো ফেসবুক পেজ আছে এটো লাইক প্লিজ লাইক কৰি দিবা সো এবিট যেটো পেজ আছে তাতো তোমালোকে মোক ডাউট খুদিব পাৰিবা এটো তোমালোকে এবিট যদি আঞ্জলি টিউটৰিয়েল সার্চ কৰা এই পেজটো দেখা পাবা তাতে লাইক কৰিবা আৰু ফলো কৰি লবা তাতে যিকোনো আপডেট দিলে তোমালোকে পাবা আৰু যদি কিবা ডাউট থাকে ইয়াতো তোমালোকে মোক খুদিব পাৰিবা কোনো দিগদাৰ নাই ওকে সো ঠিক আছে তেতিয়া হলে আজি আমাৰ সেশনটো আৰম্ভ কৰো আমি প্ৰবলেমছ কৰিম আজি বেসড অন আমাৰ যিখিনি সিমিলারিটি অফ টু ট্রায়াঙ্গেলস ওকে ফাইন তেতিয়া তোমালোক বি রেডি ওকে তো প্ৰবলেমছ কিনি আমি মজা আছে কৰিম তাৰপিছত এখিনি ধুনিয়াকৈ কৰাৰ পাছত তোমালোকৰ কোনো ডাউট নাথাকে ইন ট্রায়াঙ্গেলস ঠিক আছে ওকে তো তেতিয়া হলে মই নিজক এটা হাইড কৰিম তাৰ পিছত আমি ধুনিয়াকৈ আমাৰ ক্লাছটো আৰম্ভ কৰিম ওকে ফাইন তো মই হাইড কৰিছো এতিয়া আৰু আমি আমাৰ ক্লাছটো আৰম্ভ কৰিম ওকে সো আজি ক্লাছত আমাৰ ফার্স্ট প্ৰবলেম যেটো আছে এটো আমি স্ক্রিনত দেখা পাইছা ওকে সো স্ক্রিনত কি দিয়া আছে স্ক্রিনত দিয়া আছে যে স্টেট হোয়েদার দা পেয়ার অফ ট্রায়াঙ্গেলস আর সিমিলার অর নট দুটা ট্রায়াঙ্গেলৰ আমাক দুটা ত্রিভুজ দিয়া আছে ত্রিভুজ কেটা আমি কব লাগে যে এইটা সদৃশ হয় না নহয় আৰু যদি সদৃশ তেতিয়া হলে আমি সাদৃশ্য শর্ত সরি সাদৃশ্য ত্রিভুজৰ সাদৃশ্য শর্ত যেটো আছে সেই শর্ত কি শর্ত সাপেক্ষে এই ত্রিভুজ দুটা সদৃশ হব সেই শর্তটো আমি লিখিব লাগিব মানে যেটো সিমিলারিটি ক্রাইটেরিয়ন বুলি কয় এন্ড রাইট দেম ইন সিম্বলিক ফর্ম আৰু আমি ইহঁতক কি কৰিব লাগিব প্ৰতীকৰ সহায়েৰে প্ৰকাশ কৰিব লাগিব অ'কে সো ফাইন তেতিয়াহ'লে আজি আমি এটা ফাৰ্ষ্ট প্ৰবলেমটো আৰম্ভ কৰোঁ তো কোৱা চোৱা কি আছে আমাৰ দুটা ফিগাৰ দিয়া আছে দেখিছানে ঠিক আছে সো এইটো মোৰ কি এইটো ট্ৰায়াংগল চোৱা এ বি চি আৰু ইয়াতে আমাৰ ট্ৰায়াংগল দিয়া আছে এইটো পি কিউ আৰ সো দুটা ট্ৰায়াংগল দিয়া আছে আৰু ট্ৰায়াংগলকেইটাৰ এংগেলকেইটা আমাক দিয়া আছে সো চোৱা এতিয়া চোৱা যে ইয়াতে যিটো এ বি চি এংগেল আছে সো ট্রায়াঙ্গেল এ বি চি কিমান দিয়া আছে 80 ডিগ্রি ঠিক আছে তেনেকৈ মোক ট্রায়াঙ্গেল পি কিউ আর এংগেল পি কিউ আর কিমান দিয়া আছে 80 ডিগ্রি ঠিক আছে সিমিলারলি এ সি বি কিমান দিয়া আছে এ সি বি ট্রায়াঙ্গেল এ বি সি এর যেটো এ সি বি হেতু 40 ডিগ্রি দিয়া আছে সিমিলারলি মোৰ পি আর কিউ যেটো পি কিউ আর ট্রায়াঙ্গেল দিয়া আছে তাতে হেতু সেম 40 ডিগ্রি আৰু মোৰ যেটো এংগেল বি এ সি এংগেল বি এ চি ট্রায়াঙ্গেল এ বি চিত সেইটো 60 ডিগ্রি দিয়া আছে সেম পি কিউ আৰত পি কিউ আৰ যিটো ট্রায়াঙ্গেল আছে তাতে মোৰ কিউ পি আৰ কিমান দিয়া আছে 60 ডিগ্রি দিয়া আছে
যদি মই এই ত্রিভুজ দুটালে চাও যদি মই ট্রায়াঙ্গেল দুটালে চাও তেতিয়া মই দেখিম যে এটার কি করেসপন্ডিং অ্যাঙ্গেলস বিলা ইকুয়াল আছে সো কেনে করেসপন্ডিং অ্যাঙ্গেল বিলা ইকুয়াল আছে সো সো এ টু লগত এ 80 ডিগ্রি টু লগত এ 80 ডিগ্রি ইকুয়াল ঠিক আছে তার পিছত যেটু আমার এটু 60 ডিগ্রি লগত এ 60 ডিগ্রি টু ইকুয়াল ওকে তো এবলা কি করেসপন্ডিং অ্যাঙ্গেলস আমি আগতে পড়ি আইছো তার পিছত এটু এ সি টু লগত ACB লগত আমার কি PRQ ইকুয়াল 40 ডিগ্রি 40 ডিগ্রি সো এটা করেসপন্ডিং অ্যাঙ্গেলস বিলাক ইকুয়াল সো করেসপন্ডিং অ্যাঙ্গেলস বিলাক ইকুয়াল হলে আমি কি পাইছিলো ট্রায়াঙ্গেল কিটা সিমিলার হয় তেতিয়া হলে আমি কি কব পাৰিম যে দিস ট্রায়াঙ্গেলস আর সিমিলার ঠিক আছে দিস পেয়ার অফ ট্রায়াঙ্গেলস আর সিমিলার তো আমি সিমিলার বুলি কব পাৰিম এটা আমাৰ ক্রাইটেরিয়াটো কি হ'ব কি ক্রাইটেরিয়া হিচাপে আমি ইয়াক হেতক সিমিলার বুলি কব পাৰিম সো আমাৰ ক্রাইটেরিয়ানটো কি হ'ব ক্রাইটেরিয়ানটো হ'ব অ্যাঙ্গেল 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 সো অ্যাঙ্গেল অ্যাঙ্গেল ক্রাইটেরিয়ান মতে আমি কি কব পাৰিম এই দুটা ট্রায়াঙ্গেলক এই পেয়ার অফ ট্রায়াঙ্গেলসক আমি কি কব পাৰিম এই দুটা ত্রিভুজক আমি কি কব পাৰিম সদৃশ বুলি কব পাৰিম ঠিক আছে সো অ্যাঙ্গেল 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 ক্রাইটেরিয়ান ঠিক আছে অ্যাঙ্গেল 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 ক্রাইটেরিয়ান মতে আমি এই দুটা ট্রায়াঙ্গেলক কি বুলি কব পাৰিম সিমিলার বুলি কব পাৰিম ঠিক আছে আৰু এটাক আমি প্রতীকৰ সহায়ত কেনেকে লিখিম মানে আমাৰ যেটো সিম্বলিক ফর্ম সো ট্রায়াঙ্গেল এ বি সি সিমিলার উইথ ট্রায়াঙ্গেল পি কিউ আর ঠিক আছে সো এইটো হৈ গ'ল ইহঁতৰ সিম্বলিক রিপ্রেজেন্টেশন ঠিক আছে তো এতিয়া আমাৰ ফার্স্ট কুৱেশ্চনটো এটোৱে আনসার তো ফার্স্ট কুৱেশ্চনটো আমাৰ কমপ্লিট হৈ গ'ল এতিয়া আমি আমাৰ সেকেন্ড কুৱেশ্চনটোত যাম সেকেন্ড কুৱেশ্চনটোত কি আছে চাওঁ ঠিক আছে তো সেকেন্ড কুৱেশ্চনটোত কি কৈছে চোৱা ইয়াতো দুটা ট্রায়াঙ্গেল দিয়া আছে ট্রায়াঙ্গেল এ বি সি আৰু ট্রায়াঙ্গেল পি কিউ আর কিন্তু ইয়াতে আমাক অ্যাঙ্গেল বিলাক দিয়া নাই আমাক কি দিয়া আছে সাইজ বিলাক দিয়া আছে ওকে এতিয়া চোৱা ট্রায়াঙ্গেল এ বি সি দিয়া আছে আৰু ট্রায়াঙ্গেল পি কিউ আর দিয়া আছে তো মই যদি চাওঁ এ বি এ বি বাই পি কিউ সো টু বাই সিক্স মানে ওয়ান বাই থ্রি রেসিও আহি আছে যদি মই বি সি আর কিউ আর চাওঁ এই বি সি আর কিউ আর চাওঁ কিমান আহি আছে টু পয়েন্ট ফাইভ বাই ফোর আর মই যদি এ সি বাই পি আর চাওঁ কিমান আহি আছে থ্রি বাই ফাইভ মানে মোৰ এ বি সি লগত পি কিউ আর ট্রায়াঙ্গেলটো কি হৈ থকা নাই সদৃশ হৈ থকা নাই কিন্তু মই যদি ট্রায়াঙ্গেলটো অলপ চেঞ্জ কৰোঁ নেমিংটো ঠিক আছে ট্রায়াঙ্গেলটো মই যদি অলপ ঘূৰাই পকাই এৰেঞ্জ কৰি লিখোঁ তেতিয়াহ'লে কিজানি ইহঁত সিমিলাৰ হয় সেইটো আমি চাব লাগিব এতিয়া কেনেকৈ চাম চোৱা চ' মই ট্রায়াঙ্গেল বনাইছোঁ ফাৰ্ষ্ট এ এ বি চিটো বনালোঁ ঠিক আছে এ বি চি অ'কে ফাইন এতিয়া চোৱা এ বি চিটো বনালোঁ এতিয়া মোক কি দিয়া আছে মই যদি নেক্সট যিটো মোৰ পি কিউ আৰ ট্রায়াঙ্গেল আছে সেইটোক যদি মই এনেকৈ বনাওঁ ঠিক আছে অলপ ডাঙৰ দিয়া আছে ন চ' ডাঙৰকৈ বনাই দিছোঁ চ' মই যদি এনেকৈ বনাই লওঁ কিউ আৰ পি যদি মই পি কিউ আৰ ট্ৰায়াংগেলটোক এনেকৈ অলপ ৰ'টেট কৰি বনাই লওঁ চ' ঠিক কি হ'ব এনেকুৱা হ'ব মানে কিউ পইণ্টটোক মই ওপৰলৈ লৈ গ'লোঁ চ' চোৱা এ বি মোক কিমান দিয়া আছে টু আৰু কিউ আৰ কিমান দিয়া আছে ফ'ৰ ঠিক আছে বি চি কিমান দিয়া আছে বি চি দিয়া আছে টু পইণ্ট ফাইভ আৰু মোৰ পি আৰ কিমান দিয়া আছে ফাইভ তেতিয়াহ'লে মোৰ এ চি কিমান দিয়া আছে এ চি দিয়া আছে থ্ৰী আৰু কিউ পি কিমান দিয়া আছে মোৰ মানে পি কিউ বা কিউ পি ছিক্স দিয়া আছে এতিয়া যদি মই চাওঁ এতিয়া মোৰ কি হ'ব এ বি বাই যদি মই কিউ আৰ চাওঁ তেতিয়াহ'লে মই কিমান পাম টু বাই ফ'ৰ ইকুৱেল টু হাফ ঠিক আছে যদি মই কি কওঁ বি চি বাই পি আৰ চাওঁ চ' বি চি বাই পি আৰো মই কিমান পাম টু পইণ্ট ফাইভ বাই ফাইভ ইকুৱেল টু হাফ পাম ঠিক আছে আৰু মই যদি এ চি বাই পি কিউ উলিয়াওঁ মই তেতিয়াহ'লে কিমান পাম এ চি বাই পি কিউ মই যদি ৰেচিঅ'টো উলিয়াওঁ তো এ চি কিমান আছে থ্ৰী পি কিউ কিমান আছে ছিক্স চ' এইটো মই হাফ পাম চ' তেতিয়াহ'লে মই লিখিব পাৰিমনে যে এ বি বাই কিউ আৰ চ' কৰেচপণ্ডিং চাইজবিলাকৰ ৰেচিঅ'বিলাক কি আছে মোৰ প্ৰপৰ্চনেল ছেইম ৰেচিঅ'ত আছে চ' এ বি বাই কিউ আৰ ইকুৱেল টু বি চি বাই পি আৰ ইকুৱেল টু এ চি বাই পি কিউ তো এইটো মই পাই গ'লোঁ তো এইটো যেতিয়া মই পাই যাম তেতিয়াহ'লে মই আমাৰ যিটো মই লাষ্ট ক্লাছত আমি থিয়ৰেম পঢ়িছিলোঁ নাই যে কি হয় দুটা ট্ৰায়াংগেলৰ যদি কৰেচপণ্ডিং ৰেচিঅ'বিলাক কি হয় প্ৰপৰ্চনেল হয় মানে সমানুপাতিক হয় তেতিয়াহ'লে আমি দুটা ত্ৰিভুজক কি বুলি ক'ব পাৰোঁ সদৃশ বুলি ক'ব পাৰোঁ যদি দুটা ত্ৰিভুজৰ অনুৰূপ বাহুবিলাকৰ অনুপাতটো একেই হয় একে অনুপাতত থাকে ঠিক আছে অনুৰূপ বাহুবিলাক যদি একে অনুপাতত থাকে তেতিয়াহ'লে দুটা ত্ৰিভুজক আমি সদৃশ বুলি ক'ব পাৰোঁ এইটো আমি আগৰ যিটো পাৰ্ট নাম্বাৰ ফ'ৰ লেকচাৰ আছিলে তাত আমি পঢ়ি আহিছোঁ থিয়ৰাম চ' তেতিয়াহ'লে মই এতিয়া অলৰেডি পাই গ'লোঁ যে কি হ'ল কৰেচপণ্ডিং চাইজবিলাকৰ ৰেচিঅ'বিলাক কি মোৰ ইকুৱেল তেতিয়াহ'লে মই ক'ব পাৰোঁ যে এ বি চি ট্ৰায়াংগেল এ বি চি এহেঁতি কি হয় ছিমিলাৰ হয় তেতিয়াহ'লে মই আনচাৰটো কি হ'ব মোৰ ছিমিলাৰ হ'ব আৰু কি ক্ৰাইটেৰিয়াটো কি হ'ব সিহঁতৰ
एस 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 सो कि हम क्राइटेरिया कि हम सो आम सिम्बलिकाली लिखीम एने के ट्राइंगल ए बी सी सिमिलर उथ ट्राइंगल पी किऊ आर नी हम किऊ आर पी ठीक है पी किऊ आर भी के लिए कब नो कारण पी किऊ आर जो है तैयार करस्पन्डिंग सजा रेसियो इकुअल नए कि मैं जो ट्राइंगलटूक अलग सजा पे किऊ पी आर आकार लै लो किऊ आर पी किऊ पी आर तैयार कि हम इंटी सदृश हम सो आम लिख लगे ट्राइंगल ए बी सी यू सिमिलारिटी सीन सिमिलार उथ ट्राइंगल किऊ आर पी और आम जी सदृश शर्त हम सो हम बाहू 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 एस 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 जी आम आगत पढ़ी आई लास्ट क्लास ओके सो एस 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 क्राइटेरियन ओके और प्रतीक सहाय लिखी दिल और ट्राइंगल दूटा कि हम सिमिलार हम ट्राइंगल ए बी सी सिमिलार उथ ट्राइंगल किऊ आर पी सो ये आई क्वेश्चन तो आन्सार ओके तेतिया आमी नेक्स्ट क्वेश्चन मूव करूँ सो नेक्स्ट क्वेश्चन आसे एटु सो चुआ ए नेक्स्ट क्वेश्चन तो चुआ सो आमी आमाक दुटा त्रिभुज दिया आसे फर्स्ट तो दिया आसे एल एम पी और सेकेंड तो दिया आसे डी एफ तोमालोके देखाय पाइसा फिगारत ठीक आसे तारे एल एम तो आमाक किमान दिसे चुआ ए जितु एल एम आसे एल एम तो दिया आसे आमाक 2.7 और इयार डी तो किमान दिया आसे 4 और एम पी तो किमान दिया आसे 2 इयारे इ एफ तो दिया आसे 5 और इयारे डि एफ तो किमान दिया आसे 6 और इयारे एल पी तो दिया आसे आमाक 3 जदि मैं एल एम पी और डि एफ ट्राइंगल कटार आम सज क्या दिया आम जो रेसियो कटा उलियां सो एल एम बै डि सो 2.7 बै 4 ठीक है और एम पी बै इ एफ तो किमान हम 2 बै 5 और एल पी बै डि एफ एल पी बै डि एफ तो 3 बै 6 मानने हाफ सो मोर रेसियो कटा कि प्रपोर्शनल नह मैं जो एल एम पी डि इ एफ ये दुटा ट्राइंगल के मैं रोटेशनल एरेंज करियो लिखूं तेता कोनो पद्धे कि हम मोर रेसियो कटा मोर कि हम प्रपोर्शनल नहय ठीक है और एंगल कटा तो आमक दियाय नाय तो आमी कोनो क्राइटेरिया फालो परा कि कब नोवारो ए ट्राइंगल दुटाक आमी हद्रिक बुली कब नोवारो तेताले आमार आन्सार कि हम दिस पेयर इज नट सिमिलार ए त्रिभुजर जोर कटा कि है हद्रिक नहय तो दिस पेयर अफ ट्राइंगल्स This pair of triangle is not similar. Similar no hai. Bas is this pair of triangles are not similar. Similar no hai. Thik ase. Mane hodrik no hai. Hodrik no hai. Kono criteria ami likhibo dorkar nai jodi hodrik no hai ami kono criteria no hai. So ami symbolically keneka likhim triangle LMP. Not similar with कि है ट्राइंगल डी एफ ठीक है ओके सो एल एम पी ट्राइंगल तो डि एफ ट्राइंगल सिमिलार नहय ठीक है सो ये आसे ए क्वेश्चन तो आन्सार फाइन तैयार नेक्स्ट क्वेश्चन जाऊँ नेक्स्ट क्वेश्चन तो किस चाँ तो नेक्स्ट क्वेश्चन तो चुना नेक्स्ट क्वेश्चन तो एक सेम आम दूटा ट्राइंगल दिया एम एन एल और पी किऊ आर ठीक है देखिसेने सो इतने चुना एम एन एल और पी किऊ आर जो मैं ए एरेजमेंटते जी एम एन एल और पी किऊ आर एरेजमेंट आसे सो हे एरेजमेंट आम ट्राइंगल 70 डिग्री दिया देखिसेने एंगल एन एम एल 70 फर्स्ट और सेकेंड पी किऊ आर पी किऊ आर एंगल 70 डिग्री दिया आसे ओके 70 डिग्री और सेकेंड ए 70 डिग्री दिया आसे तो आम जब यू क्षेत्र कि करूँ एंगल कटा चाँ तो इतने करेस्पन्डिंग जी एंगल आसे और रेसियो बिलाक आमी इक्वल नापाम ठीक आसे जदि मैं जी एम एन एल आमार ट्राइंगल आसे एम एन एल ट्राइंगल तो मैं जो अलग एरेंज करूँ केनेके एरेंज करूँ सपोज चुआ मैं एनेके एरेंज करिलु ए जी ट्राइंगल आसे फार्ष्ट जी मोर ट्राइंगल आसे मैं ट्राइंगल तो केनेके एरेंज कर ललो ठीक आसे मैं जो एनेके एरेंज कर लूँ एन एम एल ठीक आसे सो मोक एन एम बा एम एन किमान दिया आसे 2.5 ठीक आसे एन एम एल एन एम एल ट्राइंगल तो मोक किमान दिया 70 डिग्री ओके और एम एल पात मोक किमान दिया एम एल 5 दिया आसे सेम मैं ए ट्राइंगल तो जो कम्पेयर करूँ पी किऊ आर ट्राइंगल तो मैं देखिम कि मोर कि हम एंगल एन एम एल इकुअल टू एंगल कि हम पी किऊ आर ठीक है और मोर कि हम एन एम बाय पी किऊ एन एम बै पी किऊ कर मैं कि पाँ 2.5 बै 5 मानने मोर हाफ हम और मैं जो एम एल बै किऊ आर करूँ एम एल बै किऊ आर करूँ तैयार मैं कि पाँ एम एल बै किऊ आर कर 5/10 डेट इज अल्सो इकुअल टू 1/2
তো তেতিয়া হলে আমি এটা ক্রাইটেরিয়া পঢ়িছিলু এটো এস এ এস সাইড অ্যাঙ্গেল সাইড বা বাহু কোণ বাহু ক্রাইটেরিয়া বা হাদৃশ্য শর্ত বাহু কোণ বাহু হাদৃশ্য শর্ত দুটা ত্রিভুজক সদৃশ করার ঠিক কি আছিল যে দুটা ত্রিভুজৰ যদি এটা কোণ এটা কোণ সরি এটা ত্রিভুজৰ এটা কোণ যদি আন এটা ত্রিভুজৰ এটা কোণৰ লগত সমান হয় আৰু সেই কোণটো সৃষ্টি কৰা বাহু দুটাৰ যিটো অনুপাত সেই অনুপাত দুটা যদি কি হয় ইকুৱেল হয় বা প্ৰপৰ্চনেল হয় বা সমান হয় তেতিয়া হলে আমি দুটা ত্ৰিভুজক কি ক'ব পাৰো সদৃশ বুলি ক'ব পাৰো যিটো আমাৰ বাহু কোণ বাহু সদৃশ্য শর্ত তো সো এই দুটা ট্রায়াঙ্গল সো এন এম এল মই এৰেঞ্জ কৰি লোৱাৰ পিছত আৰু পি কি ৱাৰ সো এইটো সো অ্যাঙ্গেল টো কি হয় এন এম এল ৰ লগত পি কি ৱাৰ ইকুৱেল মানে এই এন এম এল ত্ৰিভুজটো এটা কোণৰ লগত পি কি ৱাৰ ত্ৰিভুজৰ এটা অ্যাঙ্গেল ইকুৱেল আৰু এই অ্যাঙ্গেল টো ফৰ্ম কৰা এন এম এল অ্যাঙ্গেল টো কোনে ফৰ্ম কৰিছে এই এন এম এল অ্যাঙ্গেল টো কোনে ফৰ্ম কৰিছে এই এন এম আৰু এম এল এ ফৰ্ম কৰিছে তেনেকে পি কি ৱাৰ অ্যাঙ্গেল টো কোনে ফৰ্ম কৰিছে পি কিউ আৰু পি আৰ এ ফৰ্ম কৰিছে তো এই দুটা যদি সাইড কেইটাৰ ৰেচিঅ'টো মানে এন এম বাই পি কিউ কিমান ওলাইছে মোৰ 2.5/5 হাফ তেনেকে এম এল বাই কিউ আৰ কিমান ওলাইছে হাফ ওলাইছে তো এংগল এটা এংগলৰ লগত আন এটা এংগল সমান আন এটা ত্ৰিভুজৰ এংগলটো সমান আৰু সেই এংগলটো যি দুটা ছাইডে বনাইছে সেই ছাইড দুটাৰ ৰেচিঅ'কেইটা কি ইকুৱেল তেতিয়াহ'লে মই ক'ব পাৰোঁ যে এন এম এল আৰু পি কিউ আৰ কি হয় সদৃশ হয় ঠিক আছে যিটো আমাৰ এছ এ এছ বা বাহু কোণ বাহু সাদৃশ্য চৰ্ত আছিলে সেই চৰ্তৰ মতে আমি এই দুটা ট্ৰায়েংগলক কি ক'ব পাৰোঁ সদৃশ বুলি বা ছিমিলাৰ বুলি আমি ক'ব পাৰোঁ তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ যে দে আৰ ছিমিলাৰ দে আৰ ছিমিলাৰ হয় ঠিক আছে আৰু ক্ৰাইটেৰিয়াটো কি হ'ব ক'লোৱেই এছ এ এছ বা বাহু কোণ বাহু আৰু আমাৰ কি হ'ব প্ৰতীকৰ সহায়ত লিখিলে কেনেকৈ হ'ব যে এ ত্ৰিভুজ এন এম এল সদৃশ ত্ৰিভুজ পি কিউ আৰ চ' এইটো আহিলে আমাৰ চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন ঠিক আছে চ' এইটোৱে আছিলে এই কুৱেশ্যনটোৰ আনচাৰ অ'কে ফাইন তেতিয়াহ'লে আমি আমাৰ নেক্সট কুৱেশ্যনটোত যাওঁ ঠিক আছে বুজি পালা চবেই অ'কে একদম ইজি এইবিলাক অ'কে খালি আমি থিয়োৰামকেইটা বা ক্ৰাইটেৰিয়ানকেইটা জানিলেই হৈ গ'ল তো নেক্সট কুৱেশ্যনটো চাওঁ চোৱা নেক্সট কুৱেশ্যনটো দিছে এইটো চ' এই কুৱেশ্যনটো যদি আমি চাওঁ আমাক দিয়া আছে যে এ বি চি ট্ৰায়েংগল দিয়া আছে আৰু ডি এফ ট্ৰায়েংগল দিয়া আছে চ' এ বি মোক এ বি বি এ চি এংগলটো দিয়া আছে 80 ডিগ্ৰী এ বি দিয়া আছে 2.5 আৰু বি চি দিয়া আছে 3 তাৰপিছত আৰু কি দিয়া আছে আৰু দিয়া আছে মোক কি ই এফ দিয়া আছে আৰু ডি এফ দিয়া আছে ই এফ এইফালে 6 দিয়া আছে আৰু কি দিয়া আছে ডি এফ দিয়া আছে মোক 5 এতিয়া চোৱা এই ফিগাৰটো চোৱাৰ লগে লগে মই কি ক'ব পাৰিম এই দুটা ট্ৰায়েংগল কি হয় সদৃশ নহয় বা ছিমিলাৰ নহয় বুলি মই ডাইৰেক্ট কৈ দিব পাৰিম কাৰণ কেলৈ চোৱা তুমি বাৰু 80 80 আমি এৰেঞ্জ কৰাৰ পিছত বাৰু কিবাকৈ মিলি গ'ল মই ক'ব পাৰিম যে এই কোণ দুটা ইকুৱেল 80 80 ইকুৱেল ঠিক আছে কিন্তু তুমি যদি ছাইডকেইটাৰ ৰেচিঅ' লোৱা তুমি 2.5/5 কিমান পাবা হাফ পাবা আচ্ছা এইটো মিলিব পাৰে তো আমি চাব লাগিব চেক কৰিব লাগিব ঠিক আছে তো চেক কৰিব লাগিব চৰি আমি চেক কৰিব লাগিব ডাইৰেক্টলি ক'ব নোৱাৰিম তো কেনেকৈ চেক কৰিম আমি চেক কৰিম কেনেকৈ তো চাম আমি এৰেঞ্জ কৰি চাম ঠিক আছে তো মই যদি ফাৰ্ষ্ট ট্ৰায়েংগলটো কি কৰোঁ মই যদি এ ঠিক আছে এ বি চি দিওঁ ঠিক আছে এ বি চি যদি দিওঁ তেতিয়াহ'লে কি হ'ব মোৰ এ এংগলটো কিমান 80 ডিগ্ৰী এ বি মোক দিয়া আছে 2.5 অ'কে আৰু বি চি দিয়া আছে 3 তো ৰেচপেক্টিভ ছাইডকেইটা আমাক দিয়া নাই ঠিক আছে ৰেচপেক্টিভ ছাইডকেইটা আমাক দিয়া নাই কাৰণ এ চি দিয়া নাই তো এ চি দিয়া হ'লে মই ওলাই ল'ব পাৰিলোঁহেঁতেন কাৰণ ইয়াত এটা ইটো ট্ৰায়েংগলত আমাক ই এফ দিয়া আছে চ' ইয়াতে এ চি দিয়া হ'লে আমি ওলাই ল'ব পাৰিলোঁহেঁতেন বা বি চি দিয়া আছে এইটো এইটো এৰেঞ্জমেণ্টৰ ফালৰ পৰা যদি চাওঁ যিটো আমাক গিভেন এৰেঞ্জমেণ্ট আছে চ' গিভেন এৰেঞ্জমেণ্টৰ পৰা যদি চাওঁ তো বি চিৰ লগত ই এফ দিয়া আছে চ' 3/6 হাফ আহিব কিন্তু আমাক কি দিয়া নাই আমি যিটো এংগল ফৰ্ম কৰা ছাইডকেইটা কি কি ইয়াতে ফাৰ্ষ্টটোত এ বি আৰু এ চি
So AB दिया से AC दिया ना है किंतु यहाँ तक कोई angle form करा दुई ता दिया आसे EF और DF ठीक है सर. So यामी directly कॉपर पड़ीं कि ये रोटा similar ना होए कारण स्वां A angle to equal okay no doubt 80 अलग और 80 equal किंतु ये angle to form करा side कौन केटा first तो टामर AB side और AC side यहाँ तक कि EF और DF का angle to form करी से. So DF आरो EF दुई तारे वैल्यू आमा हटर আছে কিন্তু AB वैल्यू आमा हटर আছে কিন্তু AC वैल्यू आमा हटर আছে জানো নাই গটিকে আমি রেশিওটো উলাবন মারিম ঠিক আছে রেশিওটো উলাবন মারিম কারণ আমি BC হে দিয়া আছে সো AC দিয়া নাই গটিকে হেতে আমি কি হবো আমা কোন ধরনর ক্রাইটেরিয়া আমি পেলাবন নোয়ারিম ইয়াতে ত্রিভুজৰ সদৃশৰ গটিকে হেতে আমি সিমিলার বুলি কব নোয়ারিম ওকে সো নট সিমিলার দে আর নট সিমিলার আমি সিমিলার বুলি কব নোয়ারিম কেলে কব নোয়ারিম অলরেডি কলো কারণ অ্যাঙ্গেল টু ইকুয়াল হয় ঠিক আছে কিন্তু অ্যাঙ্গেল টু ফর্ম করা জিকেডাল সাইড বা বাহু হে বাহু কেটার আমাক দুইটারে ভ্যালু দি থোয়া নাই ঠিক আছে সেকেন্ড টু আমাক দুইটারে ভ্যালু দিয়া আছে কিন্তু ফার্স্ট টু আমাক ভ্যালু টু দিয়া হয় নাই গটিকে আমি রেশিও টু ইকুয়াল বলি কব নোয়ারিম হে কারণে আমি কি কব নোয়ারিম আমাক এসএএস ক্রাইটেরিয়া টু ইয়াতে ফুলফিল নহব ঠিক আছে হে কারণে আমি এবিসি কি হব ট্রায়াঙ্গেল এবিসি সদৃশ নহয় কার লগত সদৃশ নহয় ট্রায়াঙ্গেল ডিইএফ ঠিক আছে সো এটো আছে এই কোয়েশ্চনটোৰ আনসার ওকে তো বুজি পালা ঠিক আছে তেতিয়া হলে আমি আমাৰ নেক্সট কোয়েশ্চনটো যাও ওকে নেক্সট কোয়েশ্চনটো চাও কি আছে সো নেক্সট কোয়েশ্চনটো আছে সো এটো সো ইয়াতে দুটা ট্রায়াঙ্গেল আমাক দিয়া আছে ডিইএফ আৰু পিকিউআর এটা সো ফার্স্ট যেটো ডিইএফ ট্রায়াঙ্গেল আছে তাতে এটা অ্যাঙ্গেল আমাক 70 দিয়া আছে ঠিক আছে এটা 80 দিয়া আছে এটো সো যেটো ইডিএফ ইডিএফ ট্রায়াঙ্গেলটো কিমান দিয়া আছে 70 ডিগ্রি DEF triangle to dia 80 degree tenake PQR triangle to ki dia ase PQR 80 degree aru PRQ kiman dia ase 30 degree eta swa ma jodi jitu amar angle sum property ba tribujor tinita angular sum ami kiman buri janu 180 degree to tetia hole mur eto kiman hobo 30 degree hobone karan 80 plus 70 150 gotike mur DFE kiman hobo 30 degree hobo আৰু सेम ইয়াতে মই 80 প্লাস 30 কিমান 110 গটিকে মই এটো কিমান হ'ব 70 ডিগ্রি হ'ব এতিয়া যদি মই চাও সো ডিইএফ আৰু পিকিউআর অ্যাঙ্গেল বিলাক কি করেসপন্ডিং অ্যাঙ্গেল বিলাক ইকুয়াল ওকে কারণ অ্যাঙ্গেল ডিইএফ অ্যাঙ্গেল ডিইএফ ৰ লগত কি ইকুয়াল অ্যাঙ্গেল পিকিউআর ইকুয়াল দে আর 80 ডিগ্রি ঠিক আছে সিমিলারলি মোর ডিএফই অ্যাঙ্গেল ডিএফই ৰ লগত কি ইকুয়াল অ্যাঙ্গেল ডিএফই ৰ লগত অ্যাঙ্গেল পিআরকিউ ইকুয়াল সো ইহত কিমান 30 ডিগ্রি আর মোর অ্যাঙ্গেল ইডিএফ অ্যাঙ্গেল ইডিএফ ৰ লগত কি ইকুয়াল ইডিএফ ৰ লগত কি ইকুয়াল অ্যাঙ্গেল কিউপিআর ইকুয়াল 70 ডিগ্রি সো করেসপন্ডিং অ্যাঙ্গেল বিলাক ইকুয়াল সো 80 70 70 30 30 সো তেতিয়া হলে অ্যাঙ্গেল ক্রাইটেরিয়া আমার অ্যাঙ্গেল কোন হাদৃশ্য শর্ত মতে আমি কি কব পাৰো ট্রায়াঙ্গেল ডিইএফ সিমিলার টু ট্রায়াঙ্গেল PQR তো এটো আছে ইহৰ সিম্বলিক ৰিপ্ৰেজেন্টেশন প্ৰতীকৰ সহায়ত মই প্ৰকাশ কৰিলো আৰু আমাৰ ক্ৰাইটেৰিয়াটো কি অ্যাঙ্গেল আৰু ইহাতে কি হ'ব সিমিলাৰ হ'ব বা সদৃশ হ'ব ঠিক আছে ইহাতে সদৃশ হ'ব ওকে সো এটো আছে এই কোৱেশ্চনটোৰ আনসাৰ ফাইন তেতিয়া হলে আমি আমাৰ নেক্সট কোৱেশ্চনটোত যাম তো বুজি পালা ন এখিনি লাগে সবে এটো একদম ইজি ওকে সো তেতিয়া হলে আমি আমাৰ নেক্সট কোৱেশ্চনটোত যাওঁ নেক্সট কোৱেশ্চনটো কি আছে চাওঁ ओके सो इटा नेक्स्ट क्वेश्चन तो सो इन द फिगर ट्रायंगल ओडीसी सिमिलर टू ट्रायंगल ओबीए सो अमर जेतु ट्रायंगल ओडीसी सो सो इटो ओडीसी ट्रायंगल असे सो इटो मोर ओ पॉइंट इटो डी पॉइंट इटो सी पॉइंट सो ट्रायंगल ओडीसी इटो ट्रायंगल ठीक असे इ कार लगत सिमिलर बली कइसे ओबीए सो ओबीए ट्रायंगल लगत सिमिलर so o b a ये ट्रायंगल टू लगत सिमिलर ठीक আছে ओके फाइन आवर दुटा आमा एंगल दिया আছে सो यात एंगल किटा की दिया আছে एंगल boc 125 दिया আছে देखि जाय तो 125 आरो की दिया আছে 125 दिया আছে आरो एंगल cdo सो cdo एंगल टू किमान दिया আছে 70 डिग्री दिया আছে तो 70 डिग्री ठीक আছে सो तेला आमा की কইছে एंगल doc फाइंड কইব লাগে সো অ্যাঙ্গেল ডিওসি টু লাভ লাগে সো অ্যাঙ্গেল ডিওসি ওকে আৰু কি লাভ লাগে অ্যাঙ্গেল ডিসিও টু লাভ লাগে
सो एंगल डीसीओ एटू ग्रीन कलर दि मैं देखा दी एंगल डीसीओ और कि ऊल लगे एंगल ओ ए बी सो एंगल ओ ए बी तो आम एंगल कौन ऊल लगे ओ ए बी ये एंगल तो ऊल लगे फाइन सो आम इतना के उलियम चुना तुम लोग फिगार जो मन करा तो कि हम ये जी तुम लोग फिगार जो मन करा तुम चलो तुम लोग चुना जी सी ओ वि और सी ओ डि डि ओ सी और सी ओ वि इति कि हम কি হ'ব এইটোটা প্লাছ কৰিলে কিমান হ'ব সিহঁতি 180 ডিগ্ৰী হ'ব ঠিক আছে 180 ডিগ্ৰী হ'ব অ'কে হ'ব না চ' তেতিয়াহ'লে মোক এংগল বি অ' চি যদি মোৰ কি হ'ব এংগল বি অ' চি মোৰ সিহঁতি সৰল কোণ না ষ্ট্ৰেইট এংগল হৈ আছে 180 ডিগ্ৰী সৰল কোণ যিটো আমাৰ অসমীয়াত কোৱা হয় চ' মোৰ যে বি অ' চি 125 হয় তেতিয়াহ'লে মোৰ ডি অ' চি কিমান হ'ব তো মই লিখিব পাৰিম যে এংগল কি হ'ব বি অ' চি প্লাছ এংগল মোৰ কি হ'ব ডি অ' চি ইকুৱেল টু মই কি লিখিব পাৰিম 180 ডিগ্ৰী লিখিব পাৰিম কি হ'ব মোৰ সৰল কোণ যিটো আমাৰ ইংলিছত কি বুলি কয় ষ্ট্ৰেইট এংগল হয়নে অ'কে চ' ইয়াৰ পৰা বি অ' চি ভেলু কিমান দিয়া আছে 125 তেতিয়াহ'লে ডি অ' চি কিমান ওলাব ডি অ' চি আমাৰ কিমান ওলাব 180 মাইনাছ এংগল বি অ' চি চ' বি অ' চিৰ ভেলু কিমান দিয়া আছে 125 চ' 180 পৰা 125 মাইনাছ কৰি দিয়া কিমান হ'ব চ' 55 আই থিংক চ' 55 ডিগ্ৰী চ' মোৰ ডি অ' চি এংগলটো কিমান ওলালে চ' ডি অ' চি ভেলুটো ওলাই গ'ল মোৰ এইটো কিমান ওলাই গ'ল এইটো 55 ওলাই গ'ল ডি অ' চি ভেলু তাৰপিছত মোক ওলাব কৈছে কি তাৰপিছত মোক ওলাব কৈছে কি ডি চি অ'ৰ ভেলু ওলাব কৈছে চ' ডি চি অ' কিমান হ'ব ডি চি অ' চ' তোমালোকে যদি ট্ৰায়েংগল ডি অ' চি লোৱা চ' ট্ৰায়েংগল ডি অ' চিত কি হ'ব এংগল চাম প্ৰপাৰ্টি লগাই দিয়া যিটো আমাৰ ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টি কিমান ট্ৰায়েংগল কি হ'ব ডি অ' চি ট্ৰায়েংগল যদি লোৱা ত' ডি অ' চি ট্ৰায়েংগলৰ পৰা আমি কি ক'ব পাৰিম যে এংগল এংগল কি হ'ব অ' ডি চি প্লাছ এংগল ডি অ' চি প্লাছ এংগল ডি চি অ' ইকুৱেল টু কিমান হ'ব 180 ডিগ্ৰী অ'কে চ' ইয়াৰ পৰা আমাৰ অ' ডি চি কিমান হ'ব অ' ডি চি 70 প্লাছ ডি অ' চি কিমান হ'ব ডি অ' চি আমি অলৰেডি পালোঁ কিমান 55 ডিগ্ৰী ত' তেতিয়াহ'লে ডি চি অ' কিমান হ'ব ডি চি অ' ইকুৱেল টু 180 ডিগ্ৰী ত' ইয়াৰ পৰা কিমান হ'ব ইয়াৰ পৰা আমি কি লিখিব পাৰিম এংগল ডি চি অ' ইকুৱেল টু 180 ডিগ্ৰী মাইনাছ মই কি লিখিব পাৰিম 70 প্লাছ 55 কিমান 125 হ'বনে 125 চ' 180 পৰা 125 গ'লে কিমান থাকে 55 অ'কে 55 হ'ব ত' আমাৰ ডি চি অ' এংগলটো কিমান হ'ব ডি চি অ' এংগলটো কিমান হ'ব 55 ডিগ্ৰী হ'ব আৰু এটা এংগল আমাৰ লাষ্টত ওলাব লাগে কি এংগল অ' এ বি অ'কে এংগল অ' এ বি ওলাব লাগে চ' মোৰ এই এংগলটো কিমান ওলালে ডি চি অ' এইটো এইটো 55 অ'কে এইটো কিমান 55 ডিগ্ৰী এইটো কিমান 55 ডিগ্ৰী এতিয়া আমাক অ' এ বিটো ওলাব লাগে চ' এইটো যদি 55 হয় তেতিয়াহ'লে মোৰ এ অ' বি ট্ৰায়েংগলটো এইটো এংগল কিমান হ'ব 55 কাৰণ ভাৰ্টিকেলি অপ'জিট এংগল ঠিক আছে বিপৰীত কোণ ফাইন তাৰপিছত আমি এটা অ' এ বি ওলাব লাগে ন অ' এ বি তো অ' এ বিটো কেনেকৈ উলিয়াম আচ্ছা অ' এ বি কেনেকৈ উলিয়াম অ' এ বি কেনেকৈ উলিয়াম ট্ৰায়েংগল ট্ৰায়েংগলটো যদি আমি কি লওঁ আচ্ছা এইটো ওলাই গ'ল 55 55 ওলাই গ'ল অ'কে ফিফটি ফাইভ ওলাই গ'ল এইটো কিমান 55 এইটো 55 অ'কে এতিয়া আমাক কি ওলাব লাগে লাষ্টত এংগল অ' এ বি চ' এ বি এংগলটো কেনেকৈ ওলাম আমি অ' এ বি এংগলটো অ' এ বি কেনেকৈ ওলাম অ' এ বি অ' এ বি অ' এ বি অ' এ বি কেনেকৈ ওলাম এইটো 55 অ' চি ডি 55 ওলাই গ'ল না মানে ডি চি অ' 55 ডি অ' চি কিমান 55
আমাক এটা লাগে OAB ওকে OAB ভ্যালু লাগে হাউ টু ক্যালকুলেট OAB ওকে আচ্ছা আমাক এটা দিয়া আছে ন ফিগারত যে ODC ODC আৰু OBA ঠিক আছে ODC আৰু OBA ট্রায়াঙ্গেল কিটা কি বুলি দিয়া আছে সিমিলার বুলি দিয়া আছে ঠিক আছে সিমিলার বুলি দিয়া আছে সো তেতিয়া হলে কি হ'ব মানে যেটো আমাৰ করেসপন্ডিং অ্যাঙ্গেলস বিলা কি হ'ব ইকুৱেল হ'ব ঠিক আছে করেসপন্ডিং অ্যাঙ্গেলস বিলা ইকুৱেল হ'ব ওকে সো মক ট্রায়াঙ্গেল কিটা কি দিয়া আছে এটো সোৱা ট্রায়াঙ্গেল কিটা কি দিয়া আছে এটো ODC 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 লগত কি আমাৰ সিমিলার OBA OBA সিমিলার OBA সিমিলার ঠিক আছে তাহলে মই কি হবো অ্যাঙ্গেল O লগত অ্যাঙ্গেল O সো এটো কি হবো DOC লগত মোর BOA ইকুয়াল বাই AOB ইকুয়াল সো এটো অলরেডি 55 হল অ্যাঙ্গেল ODC লগত কি ইকুয়াল OBA ইকুয়াল অ্যাঙ্গেল ODC লগত অ্যাঙ্গেল OBA ইকুয়াল সো ODC কিমান 70 দিলা OBA এটো কিমান হবো মোর 70 হবো এটো অ্যাঙ্গেল 70 ডিগ্রি হবো তেতিয়া হলে আমাৰ OAB কিমান হ'ব 55 হ'ব আমি 180 পৰা 125 মাইনাস কৰি দিম ওকে সো OAB কিমান হ'ব আমাৰ অ্যাঙ্গেল OAB 55 ডিগ্রি হ'ব সো কেনেকে 55 ডিগ্রি হ'ব গম পালা কাৰণ আমাক ODC আৰু OBA এই ট্রায়াঙ্গেল দুটা সিমিলার বুলি দিয়া আছে গটিকে অ্যাঙ্গেল D লগত B ইকুৱেল হ'ব আৰু OCD লগত কি হ'ব OAB ইকুৱেল হ'ব সো OCD আমি কিমান পালো বা DCO OCD আমি 55 পালো গটিকে আমাৰ OAB কি হ'ব 55 ডিগ্রি হ'ব সো OAB ৰ ভ্যালু কিমান হ'ব 55 ডিগ্রি সো আমি গোটেইকেইটা অ্যাঙ্গেল যিকেইটা ওলাব দিয়া আছিলে গোটেইকেইটাৰে ভ্যালু উলিয়াই দিলোঁ সো এইটো আছিলে এই কুৱেশ্যনটোৰ আনচাৰ ফাইন তো বুজি পালা ওকে ওকে ফাইন তেতিয়াহ'লে আমি আমাৰ নেক্সট কুৱেশ্যনটোত যাওঁ নেক্সট কুৱেশ্যনটোত কি আছে চাওঁ ওকে তো কি নেক্সট কুৱেশ্যনটোত আমাক কি আছে চোৱা নেক্সট কুৱেশ্যনটোত কি দিয়া আছে চোৱা নেক্সট কুৱেশ্যনটোত দিয়া আছে যে ডায়াগনেলছ এ চি এণ্ড বি ডি অফ এ ট্ৰেপিজিয়াম এ বি চি ডি উইথ এ বি পেৰেলেল টু ডি চি intersect each other at point at a point O. Using a similarity criterion for two triangles show that OA by OC equal to OB by OD. তো আমাক কি কৰিছে এটা ট্ৰেপিজিয়াম আছে ঠিক আছে মই এটা ট্ৰেপিজিয়াম বনাই লৈছোঁ এইটো এটা কি ট্ৰেপিজিয়াম অ'কে কি হ'ল ইয়াক মই নাম দিছোঁ নামটো কি এ বি চি ডি অ'কে এ বি চি ডি মোৰ কি এটা ট্ৰেপিজিয়াম ফাইন সো ইয়াৰ কি হ'ল এ বি চি ডি এ ট্ৰেপিজিয়ামৰ এ বি চি ডি ট্ৰেপিজিয়ামৰ কি মোৰ এ বিৰ লগত চি ডি কি হয় পেৰেলেল হয় এইটো দিয়া আছে সো মোৰ এ বিৰ লগত এই চি ডিডাল কি পেৰেলেল মানে সমান্তৰাল আৰু ইয়াৰ কি হ'ল এ চি আৰু বি ডি কৰ্ণই অ' বিন্দুত কটাকটি কৰিছে এতিয়া মই দুডাল কৰ্ণ আঁকিম সো এডাল কৰ্ণ হৈ গ'ল মোৰ এ চি ঠিক আছে এই এ চিডাল এডাল কৰ্ণ আৰু এডাল কৰ্ণ কি বি ডি সো বি ডিডাল মোৰ এডাল কৰ্ণ সো এই দুডাল কৰ্ণই মোক ক'ত কটাকটি কৰিছে বুলি কৈছে অ' এটা বিন্দুত কটাকটি কৰিছে আৰু সেই বিন্দুটোৰ নাম কি অ' ঠিক আছে এতিয়া হৈ গ'ল ত্ৰিভুজৰ সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি প্ৰমাণ কৰা যে অ' এ বাই অ' চি ইকুৱেল টু অ' বি বাই অ' ডি ঠিক আছে এতিয়া যিকোনো এটা সাদৃশ্য চৰ্ত প্ৰয়োগ কৰি আমি প্ৰমাণ কৰিব লাগে যে কি হয় অ' এ বাই অ' চি ইকুৱেল টু অ' বি বাই অ' ডি হয় তাৰে ট্ৰেপিজিয়ামৰ সমান্তৰাল দিয়া আছে এতিয়া ঠিক আছে আমাক কি দিয়া আছে এ বি চি ডি ট্ৰেপিজিয়ামৰ ঠিক আছে এ বি চি ডি যিটো আমাৰ ট্ৰেপিজিয়াম ট্ৰেপিজিয়াম এ বি চি ডি ট্ৰেপিজিয়াম তো তাতে কি দিয়া আছে চোৱা এ বি পেৰেলেল টু চি ডি দিয়া আছে এ বি পেৰেলেল টু চি ডি দিয়া আছে এ বি সমান্তৰাল চি ডি এতিয়া কি হ'ব মোৰ এইটো হ'বনে যদি মই কি কওঁ এতিয়া মই যদি ট্ৰায়াংগল এ অ' বি আৰু এংগল ট্ৰায়াংগল চি অ' ডি লওঁ চ' চোৱা ট্ৰায়াংগল এ অ' বি এ অ' বি ফিগাৰটোত ভালকৈ চোৱা তোমালোকে ঠিক আছে যিটো ট্ৰায়াংগল এ অ' বি আছে ঠিক আছে এইটো ট্ৰায়াংগল কোনটো এ অ' বি এ অ' বি এইটো ট্ৰায়াংগল হা এ অ' বি চ' এই ট্ৰায়াংগলটো আৰু কোনটো চি অ' ডি ৱেইট অঁ কোনটো ট্ৰায়াংগল চি অ' ডি চ' এই ট্ৰায়াংগল দুটা যদি মই লওঁ তেতিয়াহ'লে মই কি পাম যে এ অ' বি এণ্ড
ट्राइंगल COD सो ए ट्राइंगल दुटा पर मा की पाम जे एंगल OAB साइज आबा दे फिगर टु छुमा तमा लगे ठीक আছে কি হব एंगल OAB इक्वल टु एंगल OCD হব ঠিক আছে एंगल OCD আৰু কি হব আৰু কি হব এটো C এটো C OCD আৰু কি হব एंगल OBA एंगल OBA इक्वल टु एंगल ODC सो हेदि केले इक्वल হব हेदि की कोन अल्टरनेट एंगल अल्टरनेट अल्टरनेट एंगल कारण AB पैरेलल टु CD ओटिके मोर কি হব ম যদি AC আৰু BD ক ট্ৰান্সভার্সাল বুলি কি কৰো কনসিডার কৰো তেতিয়া হলে মই হেৰি কি হব অল্টারনেট এংগেল হব যেটো আমাৰ কি হব অসমত কি বুলি কয় একান্তৰ কোণ কাৰণ AB আৰু CD সমান্তৰাল গটিকে ম যদি AB আৰু CD সমান্তৰাল হয় গটিকে মই AC আৰু BD ক যদি মই ছেদক বুলি লওঁ তেতিয়া হলে এই কোণ গিতা মোৰ কি হব একান্তৰ কোণ হব গটিকে একান্তৰ কোণবোৰ সমান হয় গটিকে মই হেকানে লিখিছো যে OAB कुन गेटा कुन लिखिसो सो देखाय दिसु OAB माने मोर एटु OAB लगत OCD इक्वल ठीक আছে ग्रीन कलर दि देखाय दिसु आरो मो की लगत OBA लगत की इक्वल ODC इक्वल ठीक আছে आरो मो की लिखिबो पारु आरो मो लिखिबो पारु जे एंगल AOB AOB इक्वल टु एंगल COD এটো মোৰ কি হ'ব ভার্টিকালি অপজিট এংগল VOA বা আমাৰ অসমত যেটো বিপ্রতীপ কোণ বুলি কয় বিপ্রতীপ কোণ হ'ব ঠিক আছে গটিকে এংগল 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 ক্রাইটেরিয়া মতে মানে এটো মোৰ যেটো এংগল এটো AOB আৰু COD সো এই এংগলটা কি হ'ব মোৰ বিপ্রতীপ কোণ হ'ব বা ভার্টিকালি অপজিট এংগল হ'ব তেতিয়া হলে মই এংগল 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 ক্রাইটেরিয়া মতে মই কি ক'ব পাৰো ट्रायंगल AOB हद्रिक कार लगत एंगल ट्रायंगल COD तो COD आर AOB कार लगत हद्रिक COD लगत तो बेकेट की लिखिबो लाइबो एंगल एंगल क्राइटेरियन ठीक আছে तो तेते हाला जुटा हेटुटा जदि हद्रिक होय तेते हाला म की लिखिबो पारिम OA बाय OC कारण हद्रिक होले की हबो corresponding size bilak or ratio bilak equal hobo so oa by oc equal to ob by od thik ase so etu asile ei question tur answer so enake ami prove koribo laibo thik ase so etu asile ei question tur answer thik ase so rakha kor tumaloke buji pala okay thik ase so etu asile ei question tur answer to jale ami amar next question tur jao so next question ki ase ami sao So next question ase amar A2. So in the figure QR by QS equal to QT by PR. So it is the figure ase. Figure to chua QR by QS. So QR mane kun pat amar? QR mane kun pat? QR mane amar? A pat. Q upara R ole jital ase. Thik ase? A QR by QS. QS dal kun dal hobo? E dal. Thik ase? So QR by QS equal to ki? QT by PR, so QT by PR, so QT कुन बाल, ए पात, QT, ए डाल QT, so QT by PR, so PR कुन बाल, PR ए पात, so A ratio केटा equal बली कोई से, fine, so आमाग की दिया आसे, आमाग दिया आसे, जे, QR by QS, so आमाग दिया आसे जे की QR by QS, is equal to QT by PR. Okay, it question to the answer. In the given figure, QR by QS is equal to QT by PR and angle 1 equal to angle 2. Okay, so this is angle 1 as a 2. So this is equal with angle 2. Okay, aru tetia hala mak proof koribo koise je show that triangle PQS. So PQS triangle to kuntu PQS triangle to hoigol amar etu etu P bindu pra jitu arambho hoise P এটো Q এটো S যেটো মই গ্রিন কালার দি দেখাইছো ওকে সো এটো PQS এ ট্রায়াঙ্গেল টু কার লগত সিমিলার বলি কবলে কইছে এ ট্রায়াঙ্গেল টু সো এ ট্রায়াঙ্গেল টু আমাক কার লগত সিমিলার বলি কবলে কইছে অ্যাঙ্গেল ট্রায়াঙ্গেল TQR
So T key word to my to key color the hadim red color the hadis. So T key word T pra start with a to Q or to R. So T key word or logot similar bully amak proof for you. Okay, T key word. Okay, ঠিক আছে এটা প্রুফ কৰিব লাগে তো কেনেকৈ কৰিম ফার্স্ট আমি সোয়া আমি কি কৰিম ফার্স্ট আমি কি কৰিম যে যেটো আমাৰ পি কিউ আৰ ট্রায়াঙ্গল আছে ঠিক আছে যেটো আমাৰ পি কিউ আৰ ট্রায়াঙ্গল টো সোয়া পি কিউ আৰ ট্রায়াঙ্গল টো কোনটো পি কিউ আৰ ট্রায়াঙ্গল টো এটো এটো পি কিউ আৰ এই ট্রায়াঙ্গল টো দেখিছানে পি কিউ আৰ সো এই পি কিউ আৰ ট্রায়াঙ্গল টো পৰা আমি কি লম So PQR from triangle PQR from triangle PQR ki hobo angle 1 equal to angle 2 thik ase so PQR triangle to moi jodi ya rakhu so kenoka hoy ase yate etu P etu Q etu R aru yate angle ase 1 yate angle ase 2 figure tu bhalke mon kora tar pasot moi jodi horuke akilisu etu swa So my figure to pray PQR triangle to Zeniba Bahia to Lia Luhesu. So PQR triangle to Ami and Egalik. So angle 1 equal to angle 2. Titialama co prime as a PQ equal to PR. Tigase? Titialama co prime as PQ equal to PR. Can 1 equal to angle 2. So my Titiala co prime as a PQ equal to PR. Fine. So PQ equal to the PR hoy to it with a PQ word ki hobo. Isosceles triangle mo. Isosceles triangle ঠিক আছে এটো isosceles যেটো আমাৰ সমদ্বিবাহু সমদ্বিবাহু ত্ৰিভুজ হবই ঠিক আছে এটো সমদ্বিবাহু ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজ ওকে তো সমদ্বিবাহু ত্ৰিভুজ যদি হয় তেতিয়া হলে কি হ'ব এ PQ PR হ'ব আৰু PQ PR মই এ PR টো ঠাইত মই কি বহাই দিব পাৰিম PQ বহাই দিব পাৰিম তেতিয়া হলে মই কি হৈ যাব ৰিলেচন টো যে QR QS QR by QS equal to QT by PQ. How about QT by PQ. Okay. It is next one. Next keyhole. Our triangle kita kiki dekha bola PQS or TQR. It is one hey do it a triangle kama bahirat lue isu. So first my a triangle lue isu ki. Horuke akisu. Tikase. A to the nibamu hogol PQS. ओके सो आरो एटा ट्रायंगल म बाहिर लैछु जेतु आमा टी क्यू आर एतु अलब डांगरके आसे सो एतु ভালকে সাবা তে এতু टी क्यू आर দুটা ট্রায়াঙ্গল আছে সো সর ইয়াতে এ কিউ কিউ অ্যাঙ্গেল তো দুইটাতে কমন হয় নে ঠিক আছে ম জেনেবা পি কিউ এস ট্রায়াঙ্গেল তো পিক অ্যাঙ্গেল পি কিউ এস বলি কম আর টি কিউ আর ট্রায়াঙ্গেল তো অ্যাঙ্গেল টি কিউ আর বলি কম সো দুইটা ট্রায়াঙ্গেল কি কমন Q angle to common. Also, QP by QT. Right? QP by QR by QS. Okay. QR by QS. And Q T by P Q. Okay. It is what? It is relation swa. So ki hoise Q P by Q T. Ba Q T by P Q. Q T by P Q. It is what Q T by P Q. Equal to ki paisu Q R by Q S. Equal to ki Q R by Q S. It was it relation. Already I made a palu. So, so at a PQS or TQR triangle dutar at a angle or logot at a angle common, mana duta angle at a logot unto equal or hey angle to form kora ziduta sides, mana PQS triangle at Q angle to kunkun sides se form korise PQR QS or TQR triangle at hey same angle to kunakuna form korise TQR QR but QT or QR. Thikase? তো তেতিয়া হলে আমি এস এ এস আমাৰ যেটো ক্রাইটেৰিয়ান আছিলে বাহু কোণ বাহু যেটো ক্রাইটেৰিয়া আছিলে সেই ক্রাইটেৰিয়াটোৰ পৰা আমি ক'ব পাৰোনে যে এই ত্ৰিভুজ দুটা কি হ'ব সদৃশ হ'ব সদৃশ হ'ব তো সেম এটো আমি লিখিলে হ'ল যে ট্রায়াঙ্গল কি হ'ব ত্ৰিভুজ পি কিউ এস এণ্ড
त्रिभुज TQR और की हबो एंगल PQR इक्वल टू एंगल TQR सो कॉमन एंगल ये तो कॉमन एंगल ठीक है दूसरा एंगल तो एके तार बिसर की हबो QP जितो हमें ये तो रिलेशन ठीक है से QT by PQ इक्वल टू QR by QS ओके तो तेज़ हले हमारे की हबो therefore PQS ट्रायंगल तो कार लगोर हॉड्रिक ट्रायंगल TQR लगोर हॉड्रिक के लिए हॉड्रिक हबो SAS बाहु कोण बाहु क्राइटेरिया तो प्रूफ कोई लो तो गम पला कैन क्या हो ठीक है से सो इट वाज ये क्वेश्चन टू आंसर ठीक है से तो आखा खोले तो बुझी पाला तो मतलब एको कंफ्यूजन ना है ओके सो इट वाज ये क्वेश्चन टू आंसर एटी आमी नेमार नेक्स्ट क्वेश्चन अट जाम सो नेक्स्ट क्वेश्चन अट की आसे आमी साउ ओके सो नेक्स्ट क्वेश्चन टू सवा एटू सो की कोइसे नेक्स्ट क्वेश्चन अट एस एंड टी आर पॉइंट्स ऑन साइड्स पी आर एंड क्यू आर ऑफ ट्रायंगल पी क्यू आर सच दैट एंगल पी इक्वल टू एंगल आर टी एस सो दैट ट्रायंगल आर पी क्यू सिमिलर टू ट्रायंगल आर टी एस सो एस आर टी पी क्यू आर कमे पी आर और क्यू आर बहुत दूटा बिंदु तो फर्स्ट आम एट ट्रायंगल बनम तो ट्रायंगल तो आम क्या कैसे सरी एट ट्रायंगल बनम धुनिया ट्रायंगल बनम इतना ओके सो ट्रायंगल बनाल सो ट्रायंगल तो आम नाम दी है पी क्यू आर ओके सो पी क्यू आर मैं ट्रायंगल बनाल এতিয়া আমাক কি কৈছে এতিয়া আমাক কৈছে যে এ পি কিউ আর ট্রায়াঙ্গেল টুর পি আর আর কিউ আর বাহুত দুটা বিন্দু আছে আর হে পি আর আর কিউ আর বিন্দু দুটা বিন্দু আছে এস আর টি সো পি আর মোর কোনটো বিন্দু আছে পি আর বিন্দুটো হল এস আর কিউ আর যোনটো বিন্দু আছে কিউ আর থকা বিন্দুটো হল টি ঠিক আছে এতিয়া মোর কথাটো হল এতিয়া মোর কথাটো হল যে অ্যাঙ্গেল পি লগত অ্যাঙ্গেল আর টি এস টু ইকুয়াল सो एंगल पी एस और टी जो मैं जॉइन कर दूँ तैयार मोक कैसे प्रश्न मते मोक कैसे ये एंगल जी पी आसे पगत एंगल आर टी एस ए एंगल तो इकुअल ठीक है तो मोक देखा लगे ट्राइंगल आर पी किऊ जी आम डांगर ट्राइंगल तो आसे यू ठीक है मोर आर पी किऊ ये पॉइंट लगे जी एंगल ट्राइंगल आर पी किऊ লগত কোনটো ট্রায়াঙ্গেল সদৃশ বুলি কব লাগে আর টি এস সো যিটো আমাৰ আর টি এস এটো সৰু এংগেল আছে সো দুইটা ট্রায়াঙ্গেলকে মই বেলেগকে সেপারেটলি লিখি লৈছো কেনেকে লিখি লৈছো সোৱা এটা মই বনাই ললো এটো ট্রায়াঙ্গেল কি আছিলে তাত আর পি কিউ আৰু এটা ট্রায়াঙ্গেল কি আছিলে মোৰ আর টি এস सो सेम जी फिगार आटे मैं सेपारेटली दूटा ट्राइंगुलक बनाय लैसो ठीक है इतने चुना यह एंगल पी लगत मोक की एंगल आर टी एस एंगल तो इक्वल बुली दिया आसे ऑलरेडी क्वेश्चन ठीक है हेटर लगत एटो इक्वल बुली दिया आसे ओके ठीक है और चुना ये आर एंगल तो दूटा ट्राइंगुलते कि है कमन है ঠিক আছে আর এঙ্গেল তো জেনিবা পি আর কিউ বা কিউ পি আর পি কিউ কোনে ফর্ম করেছে পি আর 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 কিউ এ ফর্ম করেছে আর আর টি এস ট্রায়াঙ্গেলত কোনে ফর্ম করেছে আর টি আর আর এস এ ফর্ম করেছে সো এই যেটা আর এঙ্গেল যেটা মেইন ফিগারত এটু আছে সো এই আর এঙ্গেল তো দুইটা ট্রায়াঙ্গেলতে কি হয় কমন হয় সো তেতিয়াহলে এঙ্গেল এঙ্গেল কাটিয়া এটা দুটা ট্রায়াঙ্গেলত যদি দুটা এঙ্গেল ইকুয়াল হয় তেতিয়াহলে কি হয় আমি এঙ্গেল এঙ্গেল ক্রাইটেরিয়া মতে কি হয় ট্রায়াঙ্গেল দুটা সিমিলার বলে কোব পাৰো কোন কোন যে সাদৃশ্য শর্ত আছে সেই শর্তটো মতে আমি কি বলে কোব পাৰো সিমিলার বলে কোব পাৰো ঠিক আছে সো তেতিয়াহলে আমি ডাইরেক্টলি এটা প্রুফ হয়ে আছে সো আমি কি লিখিব লাগিব যে ইন ট্রায়াঙ্গেল আর পি কিউ এন্ড ট্রায়াঙ্গেল আর টি এস সো আর পি কিউ আর আর টি এস যে দুটা ট্রায়াঙ্গেল আছে সেই ট্রায়াঙ্গেলটোত কি হব আমাক দিয়া আছে যে এংগেল পি বা আর পি কিউ বুলিয়ে লিখিছোঁ এংগেল আর পি কিউ আর এংগেল পি সেম ইকুয়াল টু এংগেল কি হব আর টি এস যেটা আমাক অলরেডি গিভেন এটা আমাক দিয়া আছে ঠিক আছে এটা আমাক গিভেন দিয়া আছে আর কি লিখিব পাৰো এংগেল পি আর কিউ ইকুয়াল টু এংগেল
TRS so etu ki hobo common angle common dui tate common r angle tu thik ase so tetia hale ami ki likhibo paru therefore triangle RPQ sodrish kar logot triangle RTS aur criteria tu ki hobo amar angle angle criteria तो এটা 3 নম্বৰ এংগলটো ইকুৱেল হ'ব কাৰণ আমি যদি এ এংগলটো এটো লগত ইকুৱেল হ'ব যদি আমি এংগল সাম প্ৰপাৰ্টি যেটো আমাৰ ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টি আমি কি জানো 180 ডিগ্ৰী যদি দুটা কোণ ইকুৱেলে হয় তেতিয়া 3 নম্বৰ এংগলটো অবিয়াসলি ইকুৱেল হ'ব গতিকে আমাৰ এংগল এংগল যিকোনো ত্ৰিভুজৰ যদি দুটা ত্ৰিভুজৰ যদি যিকোনো দুটা কোণ আনটো ত্ৰিভুজৰ দুটা কোণৰ লগত সমান হয় তেতিয়া আমি কৈ দিব পাৰো যে ট্ৰায়াংগল দুটা কি সদৃশ তো এটা এংগল এংগল ক্ৰাইটেৰিয়া মতে আমাৰ এটো প্ৰুফ হৈ গ'ল যে RPQ আৰু RTS ট্ৰায়াংগল দুটা কি সদৃশ বা সিমিলার সো এটো আসলে কোয়েশনটোৰ আনসার ঠিক আছে একদম সিম্পল কোয়েশন তো ঠিক আছে তোমালোকে বুজি পালা এটো তো তেতিয়া আমি আমাৰ নেক্সট কোয়েশনটো ৰাখবাহো নেক্সট কোয়েশনটো চাও আচ্ছা এটো নেক্সট কোয়েশনটো আছে এটো এটো চাও ঠিক আছে সো এটো কোয়েশনত কি কৈছে ইন দা ফিগার ট্রায়াঙ্গল ABE ওকে সো এটা ট্রায়াঙ্গল ABE কোনটো সো ABE সো আমাৰ ABE টো হৈ গ'ল এটো ABE ঠিক আছে এটো হৈ গ'ল আমাৰ ট্রায়াঙ্গল ABE ওকে সো এই ABE ট্রায়াঙ্গলটো লগত কি আমাৰ সর্বসম বুলি দিয়া আছে ট্রায়াঙ্গল ACD তো কংগ্রুয়েন্ট বুলি দিয়া আছে ট্রায়াঙ্গল ACD সো ACD ট্রায়াঙ্গলটো আমাৰ কোনটো এটো সো এটো A এটো A এটো C তো তেতিয়া আমাৰ ACD এটো ঠিক আছে এই ট্রায়াঙ্গলটো ओके ए टू ठीक আছে তো এইটোটা ট্রায়াঙ্গল আমাক কি বুলি দিয়া আছে কংগ্রুয়েন্ট বা সর্বসম বুলি দিয়া আছে এটা আমি দেখাব লাগে যে ট্রায়াঙ্গল ADE সো ADE সো যেটো আমাৰ ট্রায়াঙ্গল ADE আছে এটো সো এ ট্রায়াঙ্গলটো ADE ট্রায়াঙ্গলটো আমি কার লগত সদৃশ বুলি দেখাব লাগে সো ADE ট্রায়াঙ্গলটো আমি সদৃশ বুলি দেখাব লাগে আমাৰ ডাঙৰ যেটো ট্রায়াঙ্গল ABC সো ABCৰ লগত আমি কি কৰিব লাগে এই গুটি ABCৰ লগত গুটি ABCৰ লগত আমি কি বুলি দেখাব লাগে এই গুটি ABC এটো ABCৰ লগত আমি কি দেখাব লাগে সদৃশ বুলি দেখাব লাগে এই গুটি ABCৰ লগত কোনটো আমাৰ এই ADE যেটো আছে ঠিক আছে ADE যেটো আছে এটো ওকে সো এই ট্রায়াঙ্গলটো আমি গুটি ABC ডাঙৰ ট্রায়াঙ্গলটোৰ লগত সদৃশ বুলি দেখাব লাগে আমাক দিয়া আছে যে দুটা ট্রায়াঙ্গল সর্বসম কি ABE আৰু ACD ট্রায়াঙ্গল দুটা কি সর্বসম বা কংগ্রুয়েন্ট বুলি আমাক দিয়া আছে এতিয়া সোৱা ফার্স্ট আমাৰ ট্রায়াঙ্গল কিটা সেপারেটলি আকি লৈছো দেই এটো সোৱা ট্রায়াঙ্গল কিটা মই যদি সেপারেটলি আকি লওঁ এটো মোৰ হৈ গ'ল কি হৰু হৰুকে আকিছো হা এটো মোৰ হৈ গ'ল কি ADE সো এটো হৈ গ'ল ADE ঠিক আছে মই গুটেকেইটা ট্রায়াঙ্গল যিমান কেইটা ট্রায়াঙ্গল আছে সব সেপারেটলি আকি লৈছো ADE এটো তাৰ পিছত আমি ডাঙৰটো আকি লম ডাঙৰটো মই আকি লৈছো এটো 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 হৈ গ'ল মোৰ ABC ঠিক আছে তাৰ পিছত যিটোটা আমাৰ সর্বসম দিয়া আছে মানে কংগ্রুয়েন্ট দিয়া আছে হেকিটা মই আকি লৈছো তো ফার্স্ট এটা ট্রায়াঙ্গল কি দিয়া আছে আমাক ABE সো এটো কেনেকৈ আছে ABE ABE এটো মোৰ ABE আৰু এটা ট্রায়াঙ্গল আমাক কি দিয়া আছে যেটো ACD সো ACD টো কেনেকৈ দিয়া আছে ACD ACD সৰি উল্টা হল D টো ইয়াত হ'ব লাগে ACD এটো C হ'ব এটো D হ'ব ওকে এতিয়া চোৱা এই চাৰিটা এংগল আমি লৈ ল'লোঁ এতিয়া আমাক কি দিয়া আছে আমাৰ যিটো ABE মানে এ ট্ৰায়াঙ্গলটোৰ লগত এ ট্ৰায়াঙ্গলটো কি দিয়া আছে কংগ্রুয়েন্ট বুলি দিয়া আছে তেতিয়াহ'লে কংগ্রুয়েন্ট হ'লে কি হ'ব সব সমান চ' মোৰ কি হ'ব এই যিটো ABE লগত কি হ'ব AC সমান হ'ব ঠিক আছে মানে মোৰ যিটো ডাঙৰ ট্ৰায়াঙ্গলটো আছে এতিয়া চাবা দেই ভালকৈ ফিগাৰ চাৰিটা মন কৰা আৰু চাই যোৱা ঠিক আছে সো ABE ট্রায়াঙ্গলৰ লগত কি কংগ্রুয়েন্ট বা সর্বসম বুলি দিয়া আছে মোৰ ACD ট্রায়াঙ্গলটো সর্বসম বুলি মোক কোয়েশনত দিয়া আছে এটো যেটো কোয়েশনত দিয়া আছে তো কোয়েশনত দিয়া আছে গতিকে ABE লগত কি হ'ব কংগ্রুয়েন্ট হ'লে AC ইকুৱেল হ'ব মানে মোৰ ডাঙৰ এটো চাবা দেই এই যিটো এই ABE লগত কি AC ইকুৱেল ঠিক আছে যদি ABE লগত AC ইকুৱেল হয় তেতিয়াহ'লে মোৰ কি হ'ব এংগল B আৰু এংগল C ইকুৱেল হ'ব কাৰণ কেলৈ এইটো সমদ্বিবাহু ত্ৰিভুজ হৈ যাব
isosceles triangle হৈ যাব যদি AB আৰু AC সমান হয় isosceles triangle গটিকে মোৰ B লগত কি হৈ যাব C angle টো ইকুৱেল হ'ব ফাইন এতিয়া সোৱা আকো সাবা ঠিক আছে ঠিক আছে এতিয়া কি হ'ল এতিয়া সোৱা এতিয়া আমাৰ কি হ'ব ঠিক আছে B লগত C angle টো আমাৰ equal এটা নেক্সট কি হ'ব নেক্সট ওয়া যেটো আমাৰ এ ই বি এ এংগল টু এ ই বি ঠিক আছে ভালকে মন কৰা এ ই বি ঠিক আছে এ ই বি তো এ দুটা ট্রায়াঙ্গল মন কৰা ঠিক আছে এ দুটা ট্রায়াঙ্গল মন কৰা সো এ ই বি লগত মই কি হ'ব এ ডি সি ট্রায়াঙ্গল টু ইকুৱেল হ'ব কাৰণ কি মোক অলৰেডি দিয়া আছে কংগ্রুয়েন্ট বুলি গটিকে সব এংগল করেসপন্ডিং এংগলস বিলাকো ইকুৱেল হ'ব করেসপন্ডিং সাইজ বিলাকো কি হ'ব ইকুৱেল হ'ব ঠিক আছে গটিকে মোৰ এ ই বি যেটো এংগল আছে আৰু এ ডি সি যেটো এংগল আছে হেতু কি হ'ব ইকুৱেল হ'ব ফাইন ইকুৱেল হ'ব ওকে হেতু বাৰ ইকুৱেল হ'ল তাৰ পিছত কি হ'ব এ এ এংগল টু দুইটা কমন এ এংগল টু হেতু কমন আছে ओके ये तो बार इक्वल हो गए ओके फाइन इतना स्वान मुक्की हो बो एडी लोगोट ए ही इक्वल हो बने एडी लोगोट ए ही इक्वल हो बने हो बो कारण कि कंग्रुएंट ट्रायंगल दिया से कंग्रुएंट ट्रायंगल की है साइड्स बिलाकु हमान बाहु बिलाकु हमान कोरेस्पोंडिंग एंगल बिलाकु हमान गुड़िया कोरेस्पोंडिंग बाहु मुर ए ही लोगोट की हो बो एडी हो बो गुड़िया मुर की हो बो एडी लोगोट ए ए ही डल हमान हो बो গটিকে এ এটা এটো ট্রায়াঙ্গল আছে এডি ট্রায়াঙ্গল আছে এডি লগত কি হ'ব মোৰ এডি লগত এই পাত সমান হ'ব ঠিক আছে সো এডি লগত এই পাত যদি সমান হয় তেতিয়া মই এংগল ডি লগত এংগল ই টো সমান হ'ব মানে মোৰ এডি ই আৰু এই ডি সমান হ'ব ঠিক আছে এতিয়া কি হ'ল এতিয়া চোৱা এতিয়া এটো কথাটো গম পালা তো মই গোটেই ডাঙৰ ফিগাৰটোত যিকেইটা ট্ৰায়াংগল আছে বেলেগ বেলেগকৈ আঁকি ল'লোঁ তাৰপিছত তোমালোকক বুজাই দিছোঁ চ' এতিয়া চোৱা কি হ'ল কেছটো ফাৰ্ষ্ট মই লিখি লওঁ এতিয়া কি কি আমি এতিয়ালৈকে পঢ়িলোঁ লিখি লৈছোঁ চ' ফাৰ্ষ্ট আমি পঢ়িলোঁ যে ট্ৰায়েংগল কি মোক এ বি ই সৰ্বসম ট্ৰায়েংগল এ চি ডি এইটো মোক দিয়া আছে ঠিক আছে তেতিয়াহ'লে মই ক'ব পাৰিম যে এ বি ইকুৱেল টু এ চি তেতিয়াহ'লে মোৰ কি হ'ব angle ABC equal to angle ACB ACB ঠিক আছে হৈ গ'ল এইটো ফাইন আইসোসেলেস ট্রায়াঙ্গল সমদ্বিবাহু ত্ৰিভুজ এইটো হৈ গ'ল তাৰপিছত কি হ'ব আকৌ AE equal to AD ঠিক আছে AE equal to ABE ABE so AE equal to AD AE equal to AD তো তেতিয়া হলে তো এটা কি হ'ব ফ্ৰম ট্ৰায়াংগল ABC এটো ব্ৰেকেটত লিখিব লাগিব ফ্ৰম ট্ৰায়াংগল ABC ফ্ৰম ট্ৰায়াংগল ABC আমি এটো পাম ওকে সো AE equal to AD দেৰফৰ কি হ'ব ফ্ৰম ট্ৰায়াংগল ADE ADE মই কি পাম এংগল ADE ইকুৱেল টু এংগল এ ই ডি এ ডি ই ইকুৱেল টু কি হ'ব এ ই ডি ঠিক আছে এই দুটা অ'কে চ' চেম আইসোসেলেস ট্ৰায়াংগল এতিয়া চোৱা আৰু চোৱা এতিয়া চোৱা এতিয়া চোৱা কি হ'ব কেছটো এই দুটা ট্ৰায়াংগল আমি মন কৰা দেই এ বি চি আৰু এ ডি ই এই ট্ৰায়াংগল দুটালৈ মন কৰা ঠিক আছে এই ট্ৰায়াংগল দুটাৰ কি হ'ব এই ট্ৰায়াংগল দুটাৰ এই ট্ৰায়াংগল দুটাৰ এই ট্ৰায়াংগল দুটাৰ কি হৈছে চোৱা এংগল ডিৰ লগত এংগল বি ইকুৱেল বুলি আমি প্ৰুফ কৰিব লাগে আৰু এংগল ইৰ লগত এংগল চি বুলি আমি ইকুৱেল যদি প্ৰুফ কৰি দিওঁ তেতিয়াহ'লে এংগল এটোতো দুইটাতে কমনেই তেতিয়া আমি কেনেকৈ কৰিম এতিয়া চোৱা ট্ৰায়াংগল এ ডি ইৰ পৰা ট্ৰায়াংগল এ ডি ইৰ পৰা ইৰ পৰা মই কি লিখিব পাৰিম লিখিব পাৰিমনে যে কি লিখিব পাৰিম এংগল এ প্লাছ বা এংগল এ প্লাছ বুলিয়ে লিখিছোঁ এইটো এংগল এ ঠিক আছে এংগল এ প্লাছ টুৱাইছ অফ এংগল এ ডি ই
equal to 180 degree মই লিখিব পাৰিম কাৰণ কেলে সোৱা এংগল এ প্লাস এংগল এ টু এডি প্লাস এইডি কিমান হ'ব 180 আৰু যেহেতু এডি আৰু এইডি সমান তাৰ ঠাইত মই কোনবাটা ঠাইত এডি এইডি ঠাইত কি লিখি দিছো এডি লিখি দিছো যেহেতু এটোটা ইকুৱেল এটোটা ইকুৱেল গতিকে মই টুৱাইস অফ এডি লিখিলো তেনেকে ফ্ৰম ট্ৰায়াংগল মই এবিসিৰ পৰা কি লিখিব পাৰিম एबीसी पर हम क्या लिखवा पड़ेगा एंगल ए प्लस ट्वाइस ऑफ एंगल एबीसी इक्वल टू 180 डिग्री ठीक है सर 180 डिग्री सो हेतु मैं लिखवा पड़ेगा सेम याद जाने का दूसरा एंगल इक्वल तातो दूसरा एंगल इक्वल ठीक है सर सो हेकाने मैं क्या लिखवा पड़ेगा ट्वाइस ऑफ लगाई दिलू बुझी पैसा ने भाल के स्वा फिगर की तरह साले बुझी बाबा ठीक है सर कहने का लिखी जो कहने का होइसे ঠিক আছে ফিগার গিটা চালে বুঝি পাবা কারণ বি লগত সি ইকুয়াল গটিকে মই অ্যাঙ্গেল এ প্লাস টুয়াইস অফ অ্যাঙ্গেল এবিসি 180 লিখিব পাৰো এটা এ দুটা ডি দুটা আছে এ দুটা জৰা মই মন কৰিব পাৰিম যে কি মন কৰিব পাৰিম মই লিখিব পাৰিম যে অ্যাঙ্গেল এ প্লাস টুয়াইস অফ অ্যাঙ্গেল এ ডি ই ইকুয়াল টু অ্যাঙ্গেল এ এখিনি মই হাই দিছো অলপ ওকে एंगल ए प्लस एंगल ट्वाइस ऑफ एंगल एबीसी ओके सो ए ए कैंसिल जाबो 2 2 कैंसिल जाबो अल्टीमेटली मुकी থাকিबो एंगल ए डी ई इक्वल टू एंगल ए बी सी ठीक আছে सो ए डी ई लगत की पालु एबीसी इक्वल पालु ऑलरेडी ए एंगल टू कॉमन ए तेताले एंगल एंगल क्राइटेरिया मते म की कोबो पारिम ए डी সদৃশ এ বি সি হৈ গ'ল আমাৰ কাম খতম এতিয়া নেক্সট আমি কি কৰিব লাগিব যে আমাৰ যি দুটা ট্ৰায়াংগল আছে এ ডি আৰু এ বি সি সো ফ্ৰম ট্ৰায়াংগল কি হ'ব ট্ৰায়াংগল এটা বেলেগকে লিখিছো সো এ ডি ই এণ্ড ট্ৰায়াংগল এ বি সি কি হ'ব এংগল এ ইকুৱেল টু এংগল এ কমন ওকে দুইটাতে এ এংগলটো কমন আৰু এংগল এ ডি ই इक्वल टू एंगल एबीसी पाए गलो ये तो फ्रॉम 1 2 3 जीडी दिया ये तो हम प्रूफ कोई रहिसु ठीक আছে सो देयरफॉर की हबो देयरफॉर हम की लिखिबो परिम यात लिखिसु सो देयरफॉर हम लिखिबो परिम जे ट्रायंगल ए डी ई हद्रिख ट्रायंगल ए बी सी आरो क्राइटेरिया तो की लिखिबो परिम एंगल एंगल कोन कोन क्राइटेरिया ठीक আছে তো এইটো আছিল এই কোয়েশ্চনটোৰ আনসার আমি এনেকে প্ৰুফ কৰিব লাগিব ঠিক আছে তো কেনেকে কৰিলো বুজি পালা তো এবাৰ ভালকে নিজে বুজি লৈ পৰা প্ৰেক্টিছ কৰিবা গম পাই যাবা ওকে আই থিং মোৰ এটা কোনো ডাউট থাকিব নালাগে একদম ধুনিয়াকে ডিটেইলত বুজাই দিছো ওকে ফাইন সো এইটো আছিল আমাৰ এই কোয়েশ্চনটোৰ আনসার সো তেতিয়া হলে আমি আমাৰ নেক্সট কোয়েশ্চনটো যাও নেক্সট কোয়েশ্চনটো কি আছে এটো সো ইন দা ফিগার অলটিটিউড এ ডি এন্ড সি অফ ট্রায়াঙ্গল এ বি সি ইন্টারসেক্ট ইচ আদার এট পয়েন্ট পি সো দ্যাট এইটা আমাক প্ৰমাণ কৰিব কৈছে সো সোৱা এটো এটা ট্ৰায়াংগল দিয়া আছে ইয়াৰে কি এ ডি সো এ ডি এডাল এ ডি ওকে এ ডি আৰু সি কি হয় অলটিটিউড হয় অলটিটিউড মানে আমাৰ উন্নতি অসমীয়াত আমি যাওঁ 90 ডিগ্ৰী সো অপজিট ভাৰ্টেক্সৰ পৰা আমাৰ বেছলৈ যিপাত আমি কি কৰোঁ পাৰপেণ্ডিকুলাৰ ড্ৰ কৰোঁ সেইবাতে আমাৰ কি উন্নতি বা আমি অলটিটিউড বুলি কওঁ সো আমাৰ 90 ডিগ্ৰী দিয়া আছে এইটো অলৰেডি আৰু কি কৈছে এই অলটিটিউডকেইটালে পি পইণ্টত ইণ্টাৰচেক্ট কৰিছে সো তেতিয়াহ'লে আমি এই আমাক চাৰিটা প্ৰুফ কৰিব দিছে এতিয়া চোৱা ফাৰ্ষ্ট আমাক কি আছে এ ই পি আৰু চি ডি পি সো এ ই পি সো এ ই পি আমাৰ ট্ৰায়াংগলটো মই ইয়াত আঁকি লৈছোঁ ঠিক আছে এ ই পি চোৱা এই পৰ্চনটো অ'কে এই পৰ্চনটো দেখিছানে এ ই পিটো মই ইয়াত সৰুকৈ আঁকি লৈছোঁ তাৰপিছত কৈছে চি ডি পি যিকেইটা ট্ৰায়াংগল দিছে সো চি ডি পি এইটো চোৱা চি ডি পি ট্ৰায়াংগল কোনটো চোৱা এইটো এইটো গ্ৰীণ কালাৰ দি যে মই দেখাই দিছোঁ এইটো তো এই চি ডি পিটো আমি আঁকি লৈছোঁ ইয়াত ঠিক আছে চ' চি ডি পি তো এইটো আছে চি এইটো হৈছে ডি এইটো হৈছে পি এতিয়া চোৱা এংগল ইৰ লগত এংগল ডি ইকুৱেল কাৰণ 90 ডিগ্ৰী এইটো 90 ডিগ্ৰী এইটো 90 ডিগ্ৰী ঠিক আছে 90 ডিগ্ৰী হ'ব অভিয়াছলি এইটো 90 ডিগ্ৰী হ'ব ঠিক আছে চ' মই কি লিখিব পাৰিম মই লিখিব পাৰিম যে triangle AEP and triangle CDP
কি হ'ব অ্যাঙ্গেল এ ই পি ইকুয়াল টু অ্যাঙ্গেল সি ডি পি ইকুয়াল টু 90 ডিগ্রি হ'ব অবভিয়াসলি কারণ অল্টিটিউড হয় ঠিক আছে উন্নতি হয় আৰু কি লিখিব পাৰো ए ई पी 90 डिग्री आरो की लिखिबो पारो एंगल ए पी ई इक्वल टू एंगल सी पी डी केले इक्वल लिखिबो पारो वी ओ ए वर्टिकली अपोजिट एंगल बा अमर विपरीत ट्रिप कोण बुली जेतु कय हेतु विपरीत ट्रिप कोण हो कनेके हबो फिगर छ तमालके बुझी पाय जाबा कनेके ए एंगल टू छ ए एंगल टू ए एंगल टू এটো এ পি আৰু এটো সি পি ডি এটোটা ট্রায়াঙ্গেল কি হ'ব ভার্টিকালি অপজিট অ্যাঙ্গেল ঠিক আছে ভার্টিকালি অপজিট অ্যাঙ্গেল হ'ব এটা ওকে ভি ও এ বিপরীত ত্রিভুজ হ'ব গটিকে ইকুয়াল হ'ব গটিকে এ পি ই তেতিয়া হলে আমি কি কৰো পাৰো দেয়ারফর ট্রায়াঙ্গেল এ ই পি সদৃশ কাৰ লগত ট্রায়াঙ্গেল সি ডি পি केले हॉड्रिक एंगल क्राइटेरियन कौन-कौन क्राइटेरिया केले कारण दुटा त्रिभुज जदि दुटा करेस्पोंडिंग एंगल इक्वल होय तेतिया होले की होबो ए एंगल ट्रायंगल किटा आमी की कबो पारु हॉड्रिक बुली कबो पारिम जदि दुटा ट्रायंगुलर करेस्पोंडिंग एंगल बिलाक इक्वल होय जिकोनो दुटा एंगल जदि एटु लगत इक्वल होय तेतिया होले आमी की कबो पारिम হদ্রিক বুলি কব পাৰি সো আমাৰ ফার্স্ট ওয়ান ইজ প্রুফড ফার্স্ট টু আমাৰ কি হৈ গল প্রুফ হৈ গল ফার্স্ট টু হৈ গল ঠিক আছে বুজি পালা ওকে সো তেতিয়া হলে মই এটো রাফ কৰিছো এটা আমাৰ সেকেন্ড আমাৰ প্রুফ টু যাম ঠিক আছে সেকেন্ড প্রুফ টু যাম ওকে এটো রাফ কৰিছো ওকে এটা সেকেন্ড টু সোৱা সেকেন্ড টু কি কৈছে এ বি ডি সো এ বি ডি ট্রায়াঙ্গেল কোনটো হয় আমি সাম সো এ বি ডি ট্রায়াঙ্গেল আমাৰ এটো এ এটো ए बी डी ट्राइंगल ठीक है ए बी डी ट्राइंगल ये तो ये आम इतक बन लैसो मैं सपोज एने के बना ललो सो इते कि हम ए बी डी ए बी डी डि तो आम 90 डिग्री ये आम 90 डिग्री हम ठीक है तार पास कि कैसे सी बी इ तो हेतु ट्राइंगल कौन तो हम ये সি বি ই এই ট্রায়াঙ্গেলটো হ'ব ঠিক আছে এইটো ট্রায়াঙ্গেল হ'ব সি বি ই ঠিক আছে তো সেই ট্রায়াঙ্গেলটো মই ইয়াত সৰুকৈ বনাই লৈছো এই আকৌ এবাৰ লৈ লৈছোঁ ঠিক আছে সো আমাৰ কি হ'ব ফাৰ্ষ্ট যিটো এ বি ডি এ বি ডি কোনটো হ'ব এইটো এ বি ডি ओके एटो 90 डिग्री सो इते मैं बन लैस यू सो कि हम ए बी डी यू आम 90 डिग्री तार पास नेक्स्ट ट्रायंगल तो कैसे सी बी सो सी बी कौन हम सी बी ट्रायंगल तो मैं इतना ड्र कर सो सी बी हम ये सी बी इटो आम सी बी सो इतने ये इ 90 डिग्री सो सी बी आम बन लैस इतने के सी इतना ওকে সো এটো 90 ডিগ্রি সো ইয়াতে চোৱা এইটো এংগেল ডি লগত এইটো ই 90 ডিগ্রি হৈছে এই দুটা ট্রায়াঙ্গেলৰ এংগেল বি কমন তো তেতিয়াহ'লে আমি কি কব পাৰো এই দুটা ট্রায়াঙ্গেলক এংগেল ক্রাইটেরিয়া মতে কি কব পাৰো সদৃশ বুলি কব পাৰো সো সিমিলাৰ লিখিলে হ'ল যে একেবাৰে সিম্পল সো ট্রায়াঙ্গেল এ বি ডি এণ্ড ট্রায়াঙ্গেল সি বি ই বা সি ডি বা সি বি ই কি হয় এংগেল এ ডি বি ইকুয়াল টু অ্যাঙ্গেল সি ই বি ইকুয়াল টু 90 ডিগ্রি অল্টিটিউড ওকে আর কি হব অ্যাঙ্গেল এ বি ডি ইকুয়াল টু অ্যাঙ্গেল কি হব সি বি ই তো এইটা হ্যাঁ এটু কি হব কমন অ্যাঙ্গেল ঠিক আছে তো তেতিয়াহলে আমার কি হব দেয়ারফর ট্রায়াঙ্গেল এ বি ডি সদৃশ ট্রায়াঙ্গেল সি বি ই আমাৰ এইটো যিটো কি হ'ব এংগেল ক্রাইটেরিয়ান হ'ব ওকে সো এইটো আমাৰ এই দুটা ট্রায়াঙ্গেল আমি সিমিলাৰ বুলি প্রুফ কৰি দিলোঁ ঠিক আছে সো দুই নম্বৰ প্রুফটো আমাৰ হৈ গ'ল ওকে দুই নম্বৰ প্রুফটো আমাৰ হৈ গ'ল
তো তেতিয়া হলে আমি আমাৰ 3 নম্বৰ প্ৰুফ টুলে যাও ওকে মই এখনি ৰাপ কৰিছো ঠিক আছে বুজি পালা সবাই এবাৰ চাই লবা ওকে তেতিয়া হলে আমাৰ ৰাপ কৰিছো ঠিক আছে আমি আমাৰ নেক্সট 3 নম্বৰ প্ৰবলেম যাও 3 নম্বৰ কি কৈছে ট্ৰায়াঙ্গল এ ই পি সো সেম আমি ট্ৰায়াঙ্গল কি লম এ ই পি লম এ ই পি ওকে সো ইয়াৰ এটো আকি লৈছো এ ই পি আৰু কি আছে এ ডি বি সো এ ডি বি টো ট্রায়াঙ্গল আকিলোয়া ঠিক আছে এ ডি বি এ এ ডি বি ওকে এটো 90 হ'ব সো এ ডি বি টো মই সেম আকি লৈছো ইয়াতে ঠিক আছে সো কি হ'ব এ এটো ডি এটো বি ঠিক আছে তো ফাইন ইয়াতে কি হ'ব সো আচ্ছা এটো এ ই পি না এ ই পি ওকে এটো ইয়াতে এ হ'ব এটো মই এনে হ'ব এ ডি বি ওকে হ'ব সো ইয়াৰে কি হ'ব এ ডি টু আৰু ইয়াৰে ই টু কি হ'ব 90 ডিগ্ৰী হ'ব আৰু এংগল এ টু দুইটাৰে কি কমন সো এংগল এংগল ক্রাইটেরিয়া মতে আমি কি কৰো পাৰো এটো ট্রায়াঙ্গল সদৃশ বুলি কৰো পাৰো একদম সিম্পল এবিলাক ঠিক আছে জাস্ট লগালেই হ'ল আৰু ক্রাইটেরিয়া কিটা এ ই পি এণ্ড ট্রায়াঙ্গল কি হ'ব এ ডি বি ৰ কি হ'ব এংগল এ ই পি ইকুৱেল টু এংগল এ ডি বি ইকুৱেল টু কি হ'ব 90 ডিগ্ৰী এণ্ড এংগল পি এ ই যিটো এংগল পি এ ই আছে এইটো কাৰ লগত ইকুৱেল হ'ব এংগল বি এ ডিৰ লগত ইকুৱেল হ'ব কেলে ইকুৱেল হ'ব এটি কমন ঠিক আছে সো দেয়াৰ ফৰ কি হ'ব ট্ৰায়াঙ্গল এ ই পি সদৃশ কাৰ লগত ট্ৰায়াঙ্গল এ ডি বি আৰু কেলে হ'ব আমি ক'ব পাৰিম এংগল এংগল ক্ৰাইটেৰিয়ান ঠিক আছে সো এইটো আমাৰ প্ৰুফ হৈ গ'ল নাম্বাৰ 3 ঠিক আছে এইটো আছিলে আমাৰ নাম্বাৰ 3 প্ৰুফ ঠিক আছে তো এবাৰ চাই লোৱা ঠিক আছে একেবাৰে ইজি তো তেতিয়াহ'লে আমি আমাৰ নেক্সট তো নেক্সট আমি কি কৰিম নেক্সট প্ৰব্লেমটো নাম্বাৰ 4ত যাওঁ অ'কে সো নাম্বাৰ 4টো আমি কৰিম এতিয়া সো নাম্বাৰ 4টো কি কৈছে পি ডি চি সো পি ডি চি ট্ৰায়াঙ্গলটো বনাই ল'ম পি ডি চি চোৱা সবেই সো পি ডি চিটো চোৱা পি ডি চি কোনটো হ'ব এইটো পি ডি চি এই অকণমানি এংগলটো সো এইটো আমি ইয়াত বনাই লৈছোঁ তো কেনেকুৱা হ'ব এইটো পি ডি চি অ'কে আৰু কি কৈছে বি চি সো বি চি কোনটো হ'ব বি চি এংগলটো সবেই বনাই লোৱা বি চি সো এইটো বি চি চোৱা বি ই এইটো বি চি ঠিক আছে সো চেম ট্ৰায়াঙ্গলটো আমি ইয়াতে বনাই লওঁ ঠিক আছে সো কি হ'ব ইয়াতে বি ই চি সো চোৱা এই দুটা ট্ৰায়াঙ্গল বনাই ল'লোঁ চ' চি চি এংগল দুটা কমন আৰু এ ডি আৰু ই দুটা 90-90 এংগল এংগল ক্ৰাইটেৰিয়া মতে দুইটা সদৃশ চেম সো কৰিবলৈ একো নাই আৰু এইবিলাকত সো এইটো কি হ'ব পি ডি চি এণ্ড ট্ৰায়াঙ্গল বি চি সো এই দুটা ট্ৰায়াঙ্গলৰ কি হ'ব এংগল পি ডি চি ইকুৱেল টু এংগল বি ই চি ইকুৱেল টু কি হ'ব মোৰ 90 ডিগ্ৰী আৰু কি হ'ব এংগল পি চি ডি ইকুৱেল টু এংগল বি চি ই ইকুৱেল টু কি হ'ব এইটো কেলৈ ইকুৱেল হ'ব কমন অ'কে দেয়াৰফৰ কি হ'ব মোৰ ট্ৰায়াঙ্গল পি ডি চি সদৃশ বা চিমিলাৰ টু ট্ৰায়াঙ্গল বি চি সো এংগল এংগল ক্ৰাইটেৰিয়ান বা আমাৰ কোন কোন যিটো আমাৰ সাদৃশ্য চৰ্ত সেইমতে সেই দুটা কি হ'ব সদৃশ হ'ব সো এইটো আছিলে নাম্বাৰ 4 প্ৰুফ সো এইটোৱে হৈছিলে এই কুৱেশ্যনটোৰ আনচাৰ একেবাৰে ইজি এইবিলাক ঠিক আছে তো এইটো আশা কৰোঁ এইটো তোমালোকে বুজি পালা ঠিক আছে সো তেতিয়াহ'লে আমি আমাৰ নেক্সট যিটো প্ৰব্লেম নেক্সট প্ৰব্লেমত যাওঁ ঠিক আছে সো নেক্সট প্ৰব্লেম আছে আমাৰ এইটো কি কৈছে নেক্সট প্ৰব্লেমটোত চোৱা যে ই ইজ এ পইণ্ট অন দ্য ছাইড এ ডি প্ৰডিউচড অফ এ পেৰেলেলোগ্ৰাম এ বি চি ডি সো আমাৰ এ বি চি ডি এটা সামান্তৰিক আছিলে সো সামান্তৰিক এটা আঁকি লৈছোঁ ঠিক আছে এইটো এ বি চি ডি আমাৰ কি সামান্তৰিক সো ইয়াক মই নাম দিলোঁ কেনেকৈ নাম দিছোঁ যে এ বি চি
डि ओके सो ए बी सी डि तो समान्तरी आरु कि कैसे बर्धित ए डि बाहुत इ एटा बिंदु सो कि कैसे ए डि डाल आमी प्रोड्यूस कर दिलो अलग ठीक है अलग मैं प्रोड्यूस कर दिलो एफाले ओके सो ए डि डाल प्रोड्यूस कर दिलो अलग एफाले ठीक है प्रोड्यूस कर दिलत कि होल एटा पॉइंट आछे इयाते ए डि डाल सो हे पॉइंट टुर नाम कि इ ठीक है इ एटा पॉइंट आछे एटा कि कैसे जे एटा एटा बिंदु आरु बी ए सी डिक एफ बिंदुत काटिसे तो माने कि होल एडाल बी आसे सो ए बी आरु इ पॉइंट टु आमी जॉइन करিব লাগিব মানে ঠিক আছে এ বি পয়েন্ট টু আমি জয়েন কৰিলু সো এ বি এ সি ডি কোনটো পয়েন্টত কাটিছে এ সি ডি কোনটো পয়েন্টত কাটিছে এফ বিন্দুত কাটিছে সো এফ বিন্দুত কাটিছে তো আমি দেখাব লাগে যে ট্রায়াঙ্গল এ বি ই মানে আমাৰ যেটো এ ট্রায়াঙ্গলটো আছে ঠিক আছে এ বি ই এ ট্রায়াঙ্গলটো দেখিছা নে সো এ ট্রায়াঙ্গলটোৰ লগত কোনটো আমি সিমিলাৰ বুলি দেখাব লাগে সি এফ বি তো সি এফ বি আমাৰ যেটো এটো ট্রায়াঙ্গল আছে ঠিক আছে তো এটা আমি কেনেকৈ দেখাম ফার্স্ট আমি কি করিম ফার্স্ট আমি চোৱা কি হ'ব আমাৰ এ বি সি ডি টো কি দিয়া আছে আমাক প্যারালেলোগ্রাম বা সমান্তৰিক আমাৰ দিয়া আছে ওকে তো তেতিয়া হলে কি হ'ব ফার্স্ট চোৱা এ বি সি ডি সমান্তৰিকৰ হলে তো আমাৰ সমান্তৰিক মানে কি অপজিট সাইডছ আৰ প্যারালেল এ বি প্যারালেল টু সি ডি আৰু এ ডি প্যারালেল টু বি সি ওকে তেতিয়া হলে চোৱা এ বি সি প্যারালেল টু এ ই হ'বনে কারণ আমি এ ডি পাতক বহাইহে দিছো বহাই দিলেও কি হব এটি সমান্তরালে থাকিব তো কি হব মোর এ ইর লগত কি হব বি সি সমান্তরাল হব তো সমান্তরাল হলে কি হব যদি সমান্তরাল হয় তেতিয়া হলে মই যদি বি ই পাত ট্রান্সভার্সাল বা ছেদক বলি লও তেতিয়া হলে মোর এ অ্যাঙ্গেল টুর লগত এ অ্যাঙ্গেল টু ইকুয়াল হব কেলে ইকুয়াল হব এ অ্যাঙ্গেল টুর লগত এ অ্যাঙ্গেল টু কারণ ইহত কি হব অল্টারনেট অ্যাঙ্গেল বা একান্তর কোণ হব ঠিক আছে তেনেকুৱাকে মোৰ কি হ'ব এই এংগেলটোৰ লগত এই এংগেলটো ইকুৱেল হ'ব ইকুৱেল বুলি মই ক'ব পাৰিমনে কাৰণ কেলৈ পাৰিম এহেঁতিও কি হ'ব মোৰ অল্টাৰনেট এংগেল হ'ব আৰু ইয়াত ট্ৰান্সভাৰ্চেল কোণডাল হ'ব মোৰ চি ডি ডাল কাৰণ বি চি পেৰেলেলটো এই মই ক'ব পাৰিম ঠিক আছে চ' সিহঁতৰ অল্টাৰনেট এংগেল হ'ব গতিকে চ' দুটা এংগেল মই ইকুৱেল পালোঁ এবাৰ এইটো ইকুৱেল হ'ব কাৰণ কি ভি অ' এ ভাৰ্টিকেলি অপজিট এংগেল তেতিয়াহ'লে মোৰ কি হ'ব ডি ই এফ আৰু বি সি বা সি এফ বি কি হ'ব মোৰ সদৃশ হ'ব দুইটা ত্ৰিভুজ কাৰণ দু তিনিটা এংগেল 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 ক্ৰাইটেৰিয়া মতে কি হ'ব সদৃশ হ'ব তেতিয়াহ'লে মই সেইটো লিখিব পাৰিম কি লিখিব পাৰিম যে বি সি পেৰেলেল টু এই কেলেই হ'ব তোমালোকে বুজি পালাই কাৰণ এ বি চি ডি পেৰেলেলোগ্ৰাম বা সমান্তৰিক সমান্তৰিকৰ বিপৰীত বাহুবোৰ সমান্তৰাল হয় এইটো বি চিৰ লগত এ ডি পেৰেলেল গতিকে বি চিৰ লগত এ ইউ পেৰেলেল হ'ব অ'কে এ ই পেৰেলেল ঠিক আছে তেতিয়াহ'লে মই কি লিখিব পাৰিম এংগেল এফ বি চি হ'বনে ট্ৰায়াংগল হ'বনে এফ বি চি মই লিখিব পাৰিম এফ বি চি ইকুৱেল টু তাৰ এংগেল কি হ'ব মোৰ এফ ই ডি ঠিক আছে এফ বি চিৰ লগত এফ এফ ই ডি ইকুৱেল হ'ব ঠিক আছে আৰু কি হ'ব আৰু কি হ'ব ই ডি এফ এংগেল ই ডি এফ ই ডি এফৰ লগত কি ইকুৱেল হ'ব এংগেল এফ চি বি কেলে ইকুৱেল হ'ব এইকেইটা অল্টাৰনেট এংগেল অল্টাৰনেট এংগেল হ'ব বা একান্তৰ কোণ ঠিক আছে আৰু কি হ'ব এংগেল ডি এফ ই ইকুৱেল টু এংগেল বি এফ চি বা সি এফ বি তো ইহঁতি কি হ'ব এইটো মোৰ ভি অ' এ ভাৰ্টিকেলি অপজিট এংগেল বা বিপ্ৰতীপ কোণ আমাৰ অ'কে চ' তেতিয়াহ'লে মই ক'ব পাৰিমনে এইকেইটা এই ক্ৰাইটেৰিয়া এইকেইটা আমি এংগেলকেইটা ইকুৱেল পালোঁ তেতিয়াহ'লে মই ক'ব পাৰিমনে যে ট্ৰায়েংগল ডি ই এফ ডি ই এফ সদৃশ ট্ৰায়েংগল সি এফ বি কাৰণ কেলৈ চোৱা এইটোৰ লগত এইটো ইকুৱেল এইটোৰ লগত এইটো ইকুৱেল এইটোৰ লগত এইটো ইকুৱেল চ' তিনিটা এংগেল ইকুৱেল চ' কি হ'ব এংগেল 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 ক্ৰাইটেৰিয়ান ঠিক আছে কেনেকৈ হ'ল বুজি পালা চ' ডি এফ আৰু চি এফ বি কি হয় সদৃশ হয় ঠিক আছে ঠিক একেদৰে মই যদি এ ই বি
ঠিক আছে ট্রায়াঙ্গেল এইবি আৰু এন্ড ট্রায়াঙ্গেল কি হ'ব আমাৰ ডিএফ ল ঠিক আছে ডিএফ ল তেতিয়া হলে সোৱা মই কি হ'ব ভালকে মন কৰা ফিগাৰ টুলে মন কৰা এ বি ই আৰু ডিএফ ট্রায়াঙ্গেল টুটা যদি লওঁ ই এংগেল টু কি হ'ব এটা কমন হ'ব সো মই লিখিব পাৰিম যে এংগেল ই ইকুৱেল টু এংগেল ই এটা কি হ'ব কমন ঠিক আছে তাৰ পিছত লিখিব পাৰিম যে ই ডি এফ এংগেল ই ডি এফ ইকুৱেল টু এংগেল কি হ'ব ই এ বি কেলে ইকুৱেল হ'ব কৰেস্পণ্ডিং এংগেল ঠিক আছে কৰেস্পণ্ডিং এংগেল তো দুটা এংগেল ইকুৱেল ঠিক আছে তো বাকি দুটা বাকিটো ইকুৱেল হ'ব তেতিয়াহ'লে মই ডাইৰেক্টলি ক'ব পাৰিম যে ট্ৰায়াংগল ডি ই এফ সদৃশ কাৰ লগত ট্ৰায়াংগল এ ই বি লগত সদৃশ কেলে এংগেল এংগেল ক্ৰাইটেৰিয়ন এংগেল এংগেল ক্ৰাইটেৰিয়ন মতে এহে দুটা কি সদৃশ সো এইটো যদি মই ইকুৱেশ্যন ওৱান দিওঁ অ'কে আৰু মোৰ এতিয়া যিটো পালোঁ মই সেইটো যদি ইকুৱেশ্যন টু দিওঁ তেতিয়াহ'লে ওৱান আৰু টুৰ পৰা মই কি লিখিব পাৰিম সো এইটোৰ লগত ইউ সদৃশ আৰু এইটোৰ লগত এই গোটেই আমাৰ এ বি ইউটো সদৃশ গতিকে মই ওৱান আৰু টুৰ পৰা ডাইৰেক্টলি লিখিব পাৰিম কি লিখিব পাৰিম যে ট্ৰায়াংগল এ ই বি সদৃশ ট্ৰায়াংগল চি এফ বি যিটো আমাক প্ৰুফ কৰিবলৈ দিছিলে অ'কে ঠিক আছে সো এইটো আছিলে এই কুৱেশ্যনটোৰ আনচাৰ ঠিক আছে এইটো আছিলে এই কুৱেশ্যনটোৰ আনচাৰ সো এ বি ই বা এ ই বি আমাৰ কাৰ লগত সদৃশ বা চিমিলাৰ চি এফ বিৰ লগত চিমিলাৰ সো আশা কৰোঁ এইটো বুজি পালা তোমালোকে ঠিক আছে ফাইন সো আজি আমাৰ ছেশ্যনটো আমি এইখিনিতে সামৰিম ঠিক আছে নেক্সট আমি বাকীখিনি যিখিনি প্ৰব্লেমছ আছে সেইখিনিক ডিছকাছ কৰিম নেক্সট ভিডিঅ' পাৰ্টত সো এইখিনি তোমালোকে ভালকৈ এবাৰ চাই ল'বা বুজি ল'বা তাৰপিছত নিজে এবাৰ প্ৰেক্টিছ কৰিবা অল উইল বি অ'কে আৰু মই যিটো কৈছোঁ ডেইলি ওৱান আৱাৰ মেথছ প্ৰেক্টিছ কৰাৰ কথা সো এইটো তোমালোকে ফ'ল' কৰিবা এণ্ড যদি কিবা ডাউট থাকে সো এই ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত সুধিবা বা টেলিগ্ৰাম চেনেলত জইন কৰি ল'বা যদি যিটো ভিডিঅ' প্ৰথমতে মই যে কেনেকৈ কৰিব লাগে কৈ দিছিলোঁ বা ফেচবুকত আমাক ফ'ল' কৰি ল'বা লাইক কৰি ল'বা তাতেও তোমালোকে সুধিব পাৰিবা সো ফাইন সো ঠিক আছে তেতিয়াহ'লে আজিৰ ছেশ্যনটো ইমানতে আৰম্ভ কৰোঁ আশা কৰোঁ তোমালোকে সব বুজি পালা যদি বুজি পাইছা প্লিজ লাইক দ্য ভিডিঅ' এণ্ড শ্বেয়াৰ দ্য ভিডিঅ' এণ্ড অলছ' শ্বেয়াৰ ইয়াৰ ফিডবেক ইন দ্য কমেণ্ট ছেকশ্যন এণ্ড ইফ ইউ আৰ নিউ টু আৱাৰ চেনেল সো প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল ফৰ দিছ কাইণ্ড অফ আপডেটছ ইন ফিউচাৰ সো তোমালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক এণ্ড শ্বেয়াৰ কৰিবা যদি ভাল পালা ছেশ্যনটো আৰু কেনেকুৱা পালা মোৰ পঢ়োৱাটো কেনেকুৱা লাগিছে ফিডবেকটো প্লিজ ইউ শ্বেয়াৰ অন ইন দ্য কমেণ্টছ অ'কে সো ফাইন তেতিয়াহ'লে আজিলৈ ইমানতে আমাৰ ছেশ্যনটো আমি এণ্ড কৰিছোঁ নেক্সট ভিডিঅ' পাৰ্টত আমি বাকীখিনি আমাৰ প্ৰব্লেম ডিছকাছ কৰিম যদি কিবা ডাউট থাকে তোমালোকে সুধিবা অ'কে কেনেকৈ সুধিব লাগে অলৰেডি ক'লোঁ তো ফাইন তেতিয়াহ'লে আজিলৈ সামৰোঁ নেক্সট ভিডিঅ' পাৰ্টত আমি আকৌ লগ পাম সো টিল দেন বাই বাই টেক কেয়াৰ এণ্ড লাভ ইউ অল